অভিমানখন ৰিলিজ হোৱাৰ লগে লগে সাডেনলি সকলোৱে পোৱা ষ্টাৰ্ট কৰিলে আয়ো আমাৰ অকণমানি মৃদুলাজনী আহি গ'ল মানে How did Zerifa Wahid end up being an actress? একেবাৰে সময় নাছিল মানে আই ৰিয়েলি হ্যাড টু জাগল বিটুইন সিৰিয়েল চিনেমা পঢ়া শুনা আজি প্ৰেজেণ্ট যোনটো এছামিজ মুভি ইণ্ডাষ্ট্ৰি তাত সোমাবৰ কাৰণে সিহঁতৰ কাৰণে কি পাথৱে কপিল বৰাই আগতে সেইটো কৰিছিল ক'ৰবাত এখন যদি কাগজ এনেই পৰি আছে সেইখনকো চিঞৰি চিঞৰি পঢ়ি গুচি যাব So he is considered to be one of the best anchors now. Award function of kunuba judge, jury member e mok bhal na pae personally ba mur logot eta competition ase teta teoloke more award to bear kori die so a lot of things happen. How important are these schools like NSD ba film schools are important because you get connections. There are people jar e mudra dukh tu ase they will talk like that ki dada to ebla ki koiso enekwa but you don't have to do that. I was insane. I was a cold-blooded murderer. Nubata jodi korbat okoman direction korisil, he teo aji director hoi gol ar teo laju na pae. এগৰাকী ধনী মানুহ ক'বলৈ যে মই আপোনাক হিৰোইনৰ লগত ফুৰিব যাব দিম আপুনি মোক চিনেমাখন কৰিব দিয়ক আচ্ছা ভিলেজ ৰক ষ্টাৰ্ছৰ পৰা আদি কৰি ৰীমা বৰা বুলি এগৰাকী কেনি বসুমতাৰীৰ পৰা আদি কৰি ধ্ৰুৱ বৰদলৈ এণ্ড হোৱাট নট ইউ ন হিমাংশু প্ৰসাদ দাস হিমাংশুৰ প্ৰতিখন চিনেমা এণ্টাৰটেইনমেণ্ট উইথ ইছ্যুজ চ' ইন লণ্ডন তেতিয়া মোক বিদ্যুতাই খুব ধুনীয়া কিছুমান কথা কৈছিল যে তুমি কেনেকৈ ইণ্টাৰনেলাইজ কৰিবা বিকজ ইউ আৰ গোইং টু প্লে আ স্কিজোফ্ৰেনিক কেৰেক্টাৰ লাইক আজি ইণ্টাৰভিউটো দিবলৈ আহোঁতে মানে মোৰ মনটো কিবা এটা ভাল লাগি আছে because I am going to talk about cinema. I'm not going to talk about anything else. Hello and welcome to AXOM DHWANI Unplugged. আমাৰ সকলোৰে বাল্যকালৰ কিছুমান স্মৃতি আছে কিছুমান মেমৰিজ কিছুমান অডিঅ' কিছুমান ভিজুৱেল মোৰ কাৰণে সেই মেমৰিজবিলাক লুকাই আছে ইন Assamese cinema যোনখিনি চিনেমা মই হয়তো সেইটো সময়ত চাইছিলোঁ being a millennial being of the 90s or early 2000s সেইটো সময়ত সেই চিনেমা জগতত যিসকল আছিলে তেওঁলোকক এতিয়াও দেখিলে আমাৰ স্মৃতিবিলাক ঘূৰি আহে তেনেকুৱাই এগৰাকী আমাৰ লগত আছে চিনেমা আইকন জেৰিফা ৱাহিদ বা হেল্ল' বা ৱেলকাম টু দিছ পডকাষ্ট থেংক ইউ ছ' মাছ আই এম ছ' হেপী টু বি হিয়াৰ প্ৰথম কথা আৰু দ্বিতীয়তে ইমান সুন্দৰ এটা ছেট চ' চিনেমাৰ মানুহ এজ ইউজুৱেল প্ৰথম কথাটো আমাৰ এইটো হয় যে ছেটটো কেনেকুৱা বা দেখিবলৈ নহয় জানো য'ত আমি কাম কৰিব যাওঁ থেংক ইউ ছ' মাছ এণ্ড ইউ হেভ আ লাভলি টিম আৰু বাকী আমি ছেটটোৰ বাহিৰখনটো আৰু ধুনীয়া চ' দিনৰ সময়ত অহাহেঁতেন উই উড হেভ ডান আ ৱাক দ্য টক নেক্সট টাইম উই হেভ টু প্লেন দেট য়েছ So Zerifa ba starting off with the podcast we all know Zerifa Wahid the actress but how did Zerifa Wahid end up being an actress like সৰুৰ পৰা ইনস্পিৰেশ্যনটো কেনেকৈ আপোনাৰ এই ফায়াৰটো কেনেকৈ আৰম্ভ হ'ল একচুৱেলি আগতে আমি যেতিয়া একেবাৰে অকণমানি আছিলোঁ তেতিয়া আমাৰ মা দেউতাসকলৰ মানে আমাৰ ল'ৰা ছোৱালীবোৰ টিভিত ওলাওক বা চিনেমাত ওলাওক তেনেকুৱা কোনো ধৰণৰ এছপিৰেশ্যনছ নাথাকে আজিকালি কি হয় দেৰ আৰ লট অফ কম্পিটিশ্যনছ ডান্স কম্পিটিশ্যন এক্টিং কম্পিটিশ্যনছ দেন দেৰ আৰ এড ফিল্মছ লট অফ অপৰচুনিটিজ আমাৰ ক্ষেত্ৰত কি আছিল যে পঢ়া শুনা কৰিব লাগে আৰু চিধা এটা সময়ত ডক্টৰ ইঞ্জিনিয়াৰ লয়াৰ IAS অফিচাৰ এনেকুৱা কিবা কিবি হ'ব লাগে চ' মাই থিং হেপেন জাষ্ট লাইক দেট একচুৱেলি আমাৰ আংকল দুলু জামাল তেখেত আংকলে মোৰ তেওঁলোকে চাইল্ড আৰ্টিষ্ট বিচাৰি আছিল কোনোবাই চ' দে জাষ্ট কেম টু মাই প্লেচ আৰু চিনেমাখনৰ নাম আছিল অভিমান অভিমানখনত তেতিয়া মেইন হিৰো আছিল বিজু ফুকন তপন দাস আৰু পুৰবী শৰ্মা কোনটো ইয়েৰত আছিল দেট ৱাজ ইন 1990 চেতনা দাস আৰু এনেকৈ ভাল কেইগৰাকীমান খুব ভাল ভাল আৰ্টিষ্ট আছিল তেওঁ ক'লে যে এগৰাকী চাইল্ড আৰ্টিষ্টৰ প্ৰয়োজন হৈছে আমাৰ ঘৰলৈ আহিলে অহাৰ পিছত আৰু মোক ক'লে ডিৰেক্টৰে ক'লে যে তোমাৰ ফেভৰেট ফ্ৰকটো পিন্ধি আহা আৰু মই আৰু ফেভৰেট ফ্ৰকটো পিন্ধি আহিছোঁ আহোঁতে দেউতাকে যে অ'কে ইউ আৰ চিলেক্টেড তাৰপিছত আৰু মই মা দেউতাক সুধিছোঁ আৰু তেওঁলোকে ক'লে যে ঠিক আছে মা তুমি যদি পঢ়া শুনাখিনি ভালকৈ কৰি থাকা তেতিয়াহ'লে তুমি কৰা and it was like a family আৰু শ্বুটিঙৰ ছেটত গৈও কিতাপ লৈ যাবলগীয়া আপোনাৰ ফেমিলি ফালৰ পৰা সেই ছাপোৰ্টটো পাইছিল এবছলিউটলি কাৰণ মোৰ আব্বা মোৰ প্ৰয়াত মোৰ দেউতা একচুৱেলি তেওঁ এজন খুব ভাল আৰ্টিষ্ট আছিল তেওঁ বহুত নাটক লিখি থৈ গৈছে আৰু তেখেতৰ যিবিলাক নাটক আছিল সেইবিলাক সেইখিনি সময়ত কলেজত ইউনিভাৰ্চিটিজত খুব নাটক
কৰে তেওঁৰ নাটকবিলাক আৰু ওৱান এক প্লেজ খুব লিখিছিল চ' মোৰ দেউতাই নাটকো কৰি ভাল পাইছিল চিনেমা কৰিও ভাল পাইছিল চিনেমাত বহুত কৰা নাছিল কিন্তু তেওঁ খুব ভাল ছেট ডিজাইন কৰিছিল এখন মেৰাধাৰ এইখন কি নাটক চিনেমা আছিল আনোৱাৰ হুছেইন তেখেত আমাৰ খুব জ্যেষ্ঠ ভেৰি চিনিয়ৰ ডিৰেক্টৰ আনোৱাৰ হুছেইন তেখেতৰ নামটো মই পাহৰি গ'লোঁ দেই চিনেমাখনৰ তাৰ দেউতাই ছেট ডিজাইন কৰিছিল সেইটো এই ৰাজখোৱা জাষ্টিছ ৰাজখোৱা কেছৰ ওপৰত ভিত্তি কৰি এখন ইনস্পায়াৰ্ড বাই ট্ৰু লাইফ ইভেণ্টৰ ওপৰত যিখন চিনেমা চ' দেউতাৰ মানে এটা চিনেমা আৰু নাটকৰ লগত এটা কানেকশ্যন আছিলে কিন্তু ভেৰি ছাৰপ্ৰাইজিংলি মোৰ মা আকৌ খুব ভাল এক্টৰ আছিল তেওঁ মীৰাধৰম মীৰা মা বুলি চিনেমাখনত তেওঁ সৰু কেৰেক্টাৰত কৰিছিল ডক্টৰ ভূপেন হাজৰিকা ডিৰেক্টেড আৰু তাৰ পাছত তেওঁ এখন চিনেমা কৰিলে মৃত্যুহীন জীৱন বুলি তাত তেওঁৰ এটা ইম্পৰ্টেণ্ট কেৰেক্টাৰে আছিল মই ভবাই নাছিলোঁ মা ইমান ভাল কৰিব বুলি মা তেতিয়া আকৌ ব্যস্ত আহি লখিমপুৰত তেওঁৰ হোটেল বিজনেছ চ' তেওঁ কামত ব্যস্ত তেওঁ প্ৰিমিয়াৰ চাব যাব পৰা নাই আমি গ'লোঁ আৰু মই দেউতা মা মানে বাইদেউ গ'লোঁ এণ্ড উই ৱাৰ ছাৰপ্ৰাইজ টু চি বা মা ইমান ভাল এক্টিং কৰিছে চ' দেটছ হাউ আই এণ্ডেড আপ বিং এন চাইল্ড আৰ্টিষ্ট আৰু সেইখিনি সময়ত অভিমানখন ৰিলিজ হোৱাৰ লগে লগে ছাডেনলি সকলোৱে কোৱা ষ্টাৰ্ট কৰিলে আয়ো আমাৰ অকণমানি মৃদুলাজনী আহি গ'ল মানে এভৰি ওৱান চ আ ৰিজেম্বলেঞ্চ অফ মি ইন মৃদুলা বৰুৱা কৈছে মৃদুলা বৰুৱা দেটছ এ কমপ্লিমেণ্ট তাৰপিছত এনেকৈ কওঁতে আৰু তাৰপিছত সেইখিনি সময়ত খুব ধুনীয়া টিভি চিৰিয়েলছবিলাক হৈছিল দূৰদৰ্শনৰ চ' দূৰদৰ্শনত তেতিয়া মানে আমি চিনাকি সুহুৰি বুলি চিৰিয়েলখন কৰিছিলোঁ তাত প্ৰয়াত বিজয় শংকৰ আছিল আৰু খুব ভাল এক্ট্ৰেছ আছিল মোৰ মা হৈছিল তেখেত চ' ইমান সুন্দৰ পৰিয়ালৰ এটা মানে নৱদ্বীপ বৰগোহাঁই বুলি তেতিয়া তেওঁ সৰু আছিল চ' এনেকৈ কৰি এখন ধুনীয়া চিৰিয়েল আৰু চিৰিয়েলৰ পিছত আৰু কেইখনমান চিৰিয়েল আহে আকৌ চিৰিয়েলৰ লগত আকৌ মই চিনেমা কৰিব যাব লাগে চ' আই ৱাজ লাইক জাগলিং বিটুইন চিৰিয়েল এণ্ড চিনেমা এণ্ড ইন বিটুইন ষ্টেজৰ নাটক এখন দুখন কেতিয়াবা কৰিছোঁ ৰেডিঅ'ৰ নাটক কৰিছোঁ আপোনাৰ ফাৰ্ষ্ট ফিচাৰ কোনখন আছিল অভিমানে চ' অভিমানৰ পৰা দ্য জাৰ্নি ষ্টাৰ্টেড এণ্ড দেন চিনাকি হুৰি ৱাজ মাই ফাৰ্ষ্ট টিভি শ্ব' টিভি চিৰিয়েল আমি আগতে কওঁ চ' তেনেকৈ আৰু চবেই বিচাৰি যে ফাইনেলি এটা পইণ্টত এনেকুৱা হ'ল যে আই ৱাজ আ চাইল্ড এক্টৰ এজ ৱেল এজ আই ৱাজ এ হিৰইন বিকজ আই ইউজ টু লাইক হিৰইনৰ কাৰণেও বিচাৰে আকৌ চাইল্ড আৰ্টিষ্ট হিচাপেও বিচাৰে চ' এখন চিনেমা আমি কৰিছিলোঁ তেতিয়া মই ক্লাছ 10 আৰু সেইখনত চাইল্ড আৰ্টিষ্ট হিচাপে কৰিছোঁ সেইখন প্ৰয়াত বিজু ফুকনৰ ডিৰেকশ্যনত আছিল সেইখন চিনেমা অতিক্ৰম বুলি কিন্তু সেই চিনেমাখন আনফৰ্চুনেটলি ৰিলিজ নহ'ল চ' দেটছ হাউ ইটছ লাইক the journey started and I didn't really get the time মানে মোৰ একেবাৰে সময় নাছিল মানে I really had to juggle between serial cinema পঢ়া শুনা I was juggling আৰু multitasking কৰি আছিলোঁ সৰু থাকোঁতে আৰু তেতিয়া So আপুনি যেনেকৈ ক'লে like you were exposed to the world of cinema from childhood right so like since আমাৰ institute আছে and নামটোৱে হ'ল impact career tutorials so আমি through this podcast we would also want to bring something for the budding actresses but artists who are watching this podcast so we would like to ask you that তেওঁলোকে যোনে এতিয়া জাষ্ট ষ্টাৰ্ট কৰিছে যোনে মেবি সৰুৰ পৰা সেইটো চান্স পোৱা নাই যোনে এতিয়া জাষ্ট ষ্টাৰ্ট কৰিছে সিহঁতৰ কাৰণে হোৱাট ইজ দ্য পাথৱে ৰাইট নাও আজি প্ৰেজেণ্ট যোনটো এছামিজ মুভি ইণ্ডাষ্ট্ৰি তাত সোমাবৰ কাৰণে সিহঁতৰ কাৰণে কি পাথৱে হয় বা হোৱাট পাথ শুড দে টেক ইয়েছ মই এটা কথাই ক'ব বিচাৰিছোঁ ফাৰ্ষ্ট অফ অল চিনেমা কিছু লাকৰ প্ৰয়োজন হয় বিকজ ইটছ দেট পাৰ্টিকুলাৰ পাৰ্চন যিয়ে আপোনাক স্পট কৰিব লাগিব যে অ'কে দিছ পাৰ্চন যেনেকৈ আমাৰ হয় যে আমি অগ্নিবৃষ্টি বুলি যিখন গিৰীশ কাৰ্ণাটৰ দ্য ফায়াৰ এণ্ড দ্য ৰেইন নাটকখন যেতিয়া কৰিছিলোঁ উই ৱাৰ লুকিং ফৰ এন এক্টৰ হু কুড ডান্স হু কুড বি লাইক চৰ্ট অফ মানে অকণমান আৰু ৱেল বিল্ড কাইণ্ড অফ পাৰ্চন তাৰপিছত আমি ডান্স ক্লাছ ময়ো ডান্স ক্লাছ কৰোঁ তাৰ মাজতে মই এজন ল'ৰা দেখিছোঁ হি ৱাজ লাইক চৰ্ট অফ ডান্সিং এণ্ড হি ৱাজ ৱেৰিং চাম শ্লিভলেছ কিবা এটা পিন্ধি আছে এণ্ড মই মুখখনো দেখা নাই মই আধা দেখিয়ে মই মানে বডি লেংগুৱেজটো মোৰ ভাল লাগিলে চ' আই ছেড প্লিজ কাম হিয়াৰ বুলি ল'ৰাজন দৌৰ মাৰি আহিলে হয় বা কওক তাৰপিছত মই ক'লোঁ যে তুমি এক্টিং কৰিবা হি ছেড ইয়া আই ৱান্ট টু এটা ভাল ডান্সাৰ চ' দেটছ হাউ আই স্পটেড হিম মই তেওঁক ৰিহাৰ্চেললৈ লৈ আহিলোঁ এণ্ড আফটাৰ দেট নাও হি ইজ আ ভেৰি ৰিনাউণ্ড এক্টৰ অন ষ্টেজ এণ্ড ভ্ৰাম্যমানত
মানে থিয়েটাৰত স্পেশালি তেওঁ খুব পপুলাৰ এতিয়া ৰাতুল দাস বুলি সো দিস ইজ হাউ থিংস হ্যাপেন ওকে সো মই এটোই ক'ব বিচাৰিছো যে আই ওয়াজ লাকি যে আই ওয়াজ স্পটেড এট হোম দেন ইট ওয়াজ আ স্পন্টেনিয়াস জাৰ্নি এন্ড দেখাত এনেকুৱা লাগিব দেই যে মোৰ কোনো স্ট্ৰাগল নাই বাট দেয়াৰ ৱৰ টাইমস য'ত মোৰ সিনেমা মোক কৰবাত মানে সিলেক্ট কৰিছে দেন আই ওয়াজ থ্ৰোন আউট অফ দ্যাট ফিল্ম মানে সৰ্ট অফ আৰু মোক নললে বেলেগক লৈ ললে বিকজ লবি এটাই ক'লে যে জেৰিফাক নালাগে ল'বলে বা কেতিয়াবা এনেকুৱা আছে যে এৱাৰ্ড চেৰিমনিত এৱাৰ্ড ফাংচনত কোনোবা জাজ জুৰি মেম্বাৰে মোক ভাল নাপায় পাৰ্চনেলি বা মোৰ লগত এটা কম্পিটিশ্যন আছে তেতিয়া তেওঁলোকে মোৰ এৱাৰ্ডটো বেয়া কৰি দিয়ে চ' লট অফ থিংছ হেপেন ডিছহাৰ্টেনিং থিং হ'বই মনত দুখ লগা কষ্ট লগা কথা হ'বই যিকোনো প্ৰফেশ্যনতে হয় এতিয়া কথা হ'ল যে যেতিয়া আপোনালোকে ভাবে যে ইয়েছ আই ৱান্ট টু বি এন এক্টৰ তেতিয়া প্ৰথম কথা মই ভাবোঁ যে ওৱান শুড ৰিড আ লট অ'কে আৰু বিশেষকৈ আমাৰ নিজৰ অসমীয়া যিবোৰ কিতাপ সাহিত্য মই এনেই কৈছোঁ জাষ্ট যিকোনো এখন অৰূপা পটংগীয়া কলিতা বাইদেউৰে হওক যাৰে হওক মানে ৰীতা চৌধুৰীয়ে হওক মই অকল কেৱল বা অনুৰাধা শৰ্মা পূজাৰীয়ে হওক মই অকল মানে এইটো কোৱা নাই যে ফিমেল অথাৰ্ছ বাট অল কাইণ্ড অফ গুড because first you should be able to visualize apuni enekwa dhoroner hobo lagibo je apuni eta line porile kiba eta porile paragraph eta porhar loge loge je apuni visualize as an artist apuni jen visualize koribo pare nijoke jen he character to dekhibo pare imagination basically prothom apunar imagination to apni strong korilo ditiyo to hol your diction okay you know you have to be very spontaneous je ekdom mane tak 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 kobo parage the speed you should know then comes your fitness in the sense je kiteba kiswan manu ki hoy stage ot jita ami workshop korile ami gom pao je eneke jeta stage ot kuno ba khara hoise ba you know acting kori ase pisfalor artist ejon jodi ase teo bole gome ponai potokke he is losing balance okay ba sort of enwa kiba kibe so you need to be very free with your body in the sense je ami workshop korilo amak sima biswas tekhete amak workshop koraisil kokathanoti teta teor logot aru ejon faculty ahisil from NSD tetia amak iman dhunia bostu ta higase ami jodi door mari ahu ami itjone ejonok khunda namaraga keneko gusi jabo paru okay you know we run towards each other but suddenly we go mane apart or enukwa hoy je ami soku muji ami goi asu and suddenly we know that you know eneke ami soku muji goi asu ami ahi asu ami nije bhab eta amar hoye that we feel that thing tamne you have to be you have to internalize so much je apuni nije ako itu khunda na marake apuni gusi jabo pare then comes your diction so theory kitab porhile English Hindi Assamese Bengali Marathi anything just get any paper ekhon jodi eta Kopil Borai agote hetu korisil korbat ekhon jodi kagoz ene pori ase hekhonoko theory pori gusi jabo so he is considered to be one of the best anchors now right so then comes personality building এটা যদি এজন লৰা মোৰ ওচৰত আহে আহি পেলে কয় যে বাইদেউ মই এক্টিং কৰিব বিচাৰিছিলো মই গৈ কেনে খাই কেনে so you have to know your language তুমি অসমীয়া লৰা বা তুমি বেলেগ ভাষীৰ লৰা তুমি তোমাৰ ল্যাঙ্গুৱেজ তুমি জানিব লাগিব যেনেকৈ হয় ন যে আপোনাৰ বেংগলী ল'ৰা ছোৱালীবিলাকে তেওঁলোকৰ ভাষাটো ইমান মিঠা ইমান সুন্দৰকৈ কয় ঠিক আমাৰ ল'ৰা ছোৱালীবিলাকেও আজিকালি ভালকৈ অসমীয়া ভাষাটো কয় দেই অসমীয়াই হওক এনি ল্যাঙ্গুৱেজ আমাৰ যিমান আমাৰ ডায়ালেক্টছ আছে বা ইণ্ডিজিনাছ ল্যাঙ্গুৱেজেছ আছে চ' খুব সুন্দৰ মানে এই শুনি ভাল লাগিব এইটোৰ ওপৰত নিজৰ আকৌ এটা কণ্ট্ৰল থাকিব লাগিব নাও এটা সবে ভাবি থাকিব যে বাইদেৱে টিচাৰৰ নিচিনা কথাবোৰে কৈছে এইটো কৰিবা সেইটো কৰিবা আৰে একচুৱেল হুমাব কেনেকৈ লাগে সেইটো so that is not that easy you have to understand that either apuni graduation complete korok nijor and go and join NSD bahiro jodi noare okay how important are these schools like NSD ba film schools are important because you get connections okay tamane eta FTII কৰা বা NSD কৰা যিখিনি আছে তেওঁলোকে খুব সুন্দৰকৈ কানেকশনছ বিলাক পায় কিন্তু আপুনি যে কোনোবাই ডাইৰেক্টলি ষ্টাৰ্ট কৰিব দেন ইট উইল হ্যাপেন দ্যাট ইয়েস দে হ্যাভ টু ফৰ্ম কানেকশনছ সো তেতিয়া কি হ'ব এতিয়া যদি ভয় খাব নালাগে যদি সোমাবই বিচাৰিছে চিনেমা জগতখনত চিৰিয়েলৰ জগতত বা হেৰি জগতত নাটকৰ জগতত কাম over
টেল ইয়ৰ পেৰেণ্টছ বাট অভিভাৱকসকলক মা দেউতাক কৈ পেলাই ওলোৱা যে মই ষ্ট্ৰাগল কৰিব ওলাম 2 বছৰ ষ্ট্ৰাগল কৰিম টাইম লাগিব নেখাই নবৈ মই ষ্ট্ৰাগল কৰিম ভয় নাখাবা বাট জাষ্ট গিভ মি দ্য ছাপৰ্ট পইচা পাতি ছাপৰ্টৰ কথা মই কোৱা নাই দ্য মেণ্টেল ছাপৰ্ট এইটো তোমালোকে ভয় খাই নাযায় বিকজ উই আৰ নট ইন দ্য জাংগল উই আৰ ইন এ চিটি আমি গুৱাহাটী যাব লাগিব বা ইয়াত থকা নাটকৰ তোমালোকৰ ধৰি লোৱা কেইজন মানে একেলগে মিলি তেওঁলোকে এটা নাটকৰ গ্ৰুপ বনাব লাগে তেওঁলোকে নাটক পঢ়িব লাগে সৰুকে কোনো এক বেছি খৰচ নকৰাকৈ এখন লোকেল নাটক এখন কৰি তেওঁলোকে অকমান ভিডিঅ'ত গোটেই বস্তুটো উঠাই থ'ব লাগে চ' দেট দে কেন চেণ্ড ইট টু চামবডি বা ইউটিউবত আপলোড কৰি আজিকালি বস্তুবোৰ একদম সহজ হৈ গৈছে আগতে আমাৰ কি আছিল একো নাছিল পিপল নিড টু চি আছ তাকো থ্ৰু ফটোজ ফটোত দেখিব ছোৱালীজনী ভাল এতিয়াতো ফটোজবিলাক আৰ চ' ফিল্টাৰ্ড যে আচল মানুহজনী তুমি দেখাই নোপোৱা মানে ভয়ংকৰ কথা হৈ যায় তুমি ফটো চাই পেলাই মাতি দিলে চেছ ইভেন ভিডিঅ' চাইও মাতিব তুমি নোৱাৰা বিকজ দেৰ আৰ চ' মেনি ফিল্টাৰ্ছ চ' এতিয়া সেইকাৰণে কি কৰিব লাগে খুব অৰ্গেনিকেলি ধুনীয়াকৈ নিজৰ এটা ভিডিঅ' বনাব লাগে মনোলগ এটা কৰিব লাগে নিজৰ এটা লাগিলে ইউটিউব চেনেল এটা কৰি ল'ব লাগে তাত মনোলগছ কিছুমান কৰিব লাগে য'ত মনোলগছ বিচাৰি ইউটিউবত বিচাৰিলে বা গুগলত বিচাৰিলে মনোলগছ ওলাব হিন্দী ইংলিছ অসমীয়া যি মন যায় বা কিতাপৰ পৰা কিবা এটা পেৰাগ্ৰাফ মুখস্থ কৰি সুন্দৰকৈ এটা মনোলগ কৰি ধুনীয়াকৈ তুমি তোমাৰ চেনেলত দি থৈ দিয়া তাৰপিছত লাহে লাহে কাৰোবাৰ নহয় কাৰোবাৰ চকুত পৰিব কোনোবা ডিৰেক্টৰ এজন লগ পালা তুমি লাহেকৈ তোমাৰ লিংকটো কৈ দিবা যে ছাৰ আপুনি এইটো মোৰ চাবচোন যদি ভাল লাগে এনেকৈ বা গুৱাহাটী বা বেলেগ বেলেগ ঠাইত কিছুমান ড্ৰামা স্কুলছ আছে বা এক্টিং স্কুলছ আছে তালৈকে যোৱা মুঠতে নিজকে প্ৰথম তোমাৰ ডিকশ্যনাৰী তুমি ঘৰত নিজে প্ৰিপেয়াৰ কৰিবা দ্যাট উইল ছেভ ইয়ৰ টাইম আৰু তাৰ উপৰি তুমি তোমাৰ ভাষাটোক তুমি ভালকৈ জানিব লাগিব তৃতীয়তে তুমি অকণমান কিতাপকেইখন আনি লোৱা যিকেইখন কিতাপ পঢ়িলে তুমি ভাবা যে তোমাৰ ইমাজিনেশ্যন তোমাৰ ভিজুৱেলাইজেশ্যন ভাল হ'ব তুমি ভাবিব পাৰিবা এজ এন এক্টৰ এজ এ ডিৰেক্টৰ এজ এ কেমেৰামেন যাতে তুমি ভিজুৱেলাইজ কৰিব পাৰা তুমি আজিকালি চব বস্তু মানুহে এনেই চাই থাকে they are just scrolling. We have like become robots আমাক যেন এনেকে শিকাইছে যে এনেকে ফোনটো ধৰে আৰু হাতখন এনেকে কৰি থাকিলে so from children to old people চবেই একেটা কাম কৰিছে so মই ভাবো যে লাক লাগিব অফ কোৰ্স চিনেমা বস্তুটোৱে তেনেকুৱা এতিয়া আমাৰ ক্ষেত্ৰতে এইটো হয় যে আমি যদি এতিয়া বম্বে যাওঁ to do a film আমাক অডিশ্যন ল'ব ইভেন বম্বেৰ এষ্টাব্লিছ এক্টৰসকলেও অডিশ্যন দিয়ে ৰাইট গতিকে ডিসহাৰ্টেনিং হয় আমাৰ কাৰণেও ডিসহাৰ্টেনিং হয় যে ইমান বছৰ চিনেমা কৰিলোঁ ইমান বছৰ কাম কৰিলোঁ তাৰপিছত যেতিয়া বম্বেত আহি তেওঁলোকে আমাৰ ইমান চিনেমাবোৰ দেখিছেই দেখাৰ স্বত্তেওনো আকৌ আমাক অডিশ্যন ল'ব লাগে কিন্তু লোৱাটো উচিত তেতিয়াহে গম পায় য়েছ যে সেই কেৰেক্টাৰটো তাৰপিছত লুক টেষ্ট হয় ইভেন ফৰ দ্য ফিল্ম কল দুৱাৰ সেইখনৰ কাৰণে আমাৰ লুক টেষ্ট হৈছে কাৰণ বিদ্যুৎ চক্ৰৱৰ্তী তেখেতে আমাক গুণগুণ গানে পাইছে কিন্তু তথাপিও তেওঁ দুৱাৰৰ কাৰণে আকৌ লুক টেষ্ট কৰিছে চিমিলাৰলি আমাৰ লুক টেষ্ট কৰিছিল কথা নদীৰ কাৰণেও লুক টেষ্ট কৰিছিল মোৰ আপোনাৰ এখন কি কয় ভগা খিৰিকী যিখন ৰিলিজ হ'ব জানু বৰুৱা ছাৰে লুক টেষ্ট কৰিছে চ' দে উইল বি লুক টেষ্ট কেতিয়াবা ৰিজেকশ্যনো হ'ব পাৰে তেনেকুৱা ধৰণৰ কথা চ' ৰিজেকশ্যনো আহিব পাৰে নাথিং টু টেক ইন উইথ মানে ইগ'ত লোৱা একো কথা নাই জাষ্ট কিপ অন ডুইং এণ্ড ইউ হেভ টু বি মেড ক'ৰবাত মানে ইউ হেভ টু বি মাষ্ট মালাং এণ্ড নট বি স্কেয়াৰ্ড ইউ ন চ' আপুনি যোনখিনি এইখিনি ক'লে ৰিগাৰ্ডিং দ্য এক্টৰ্ছে কি কৰিব লাগে টু গেট ইন টু ইণ্ডাষ্ট্ৰি চ' যদি আমি কম্পেৰিজন কৰোঁ আপুনি যেতিয়া সোমাইছিলে ইণ্ডাষ্ট্ৰিটোত আৰু এতিয়া কেনেকৈ সোমাব পাৰে ইজ ইট দ্য ছেম আপুনি যোনখিনি প্ৰচেছেছ কৈ আছে ইট ইজ দ্য ছেম এতিয়া হেজ ইট বিকাম মোৰ হাৰ্ডাৰ এতিয়া বেছি অকণমান দিগদাৰী নেকি সোমাবৰ কাৰণে আগতে বেছি অলপ ইজি আছিল কিন্তু কি হয় দে ৱাৰ নট টু মেনি পিপল যেনেকৈ এতিয়া চাইল্ড আৰ্টিষ্ট মই ওলালোঁ চাইল্ড আৰ্টিষ্ট খুব নায়েই মোৰ লগত চাগে এজন দুজনেই আছিল নেকি গতিকে মষ্ট অফ দ্য থিংছ মোকেই বিচাৰে বিকজ মই ইমান এতিয়া কি হয় ওৱান চাইল্ড আৰ্টিষ্ট ফৰ ইনষ্টেঞ্চ মই কৈছোঁ বজৰংগী ভাইজানত যেতিয়া অকণমানিজনী ওলাইছে এভৰি মাদাৰ ইন বম্বে মাইনাবিলাকক হাইৰাণ কৰি দিছে টু মেক আনাডাৰ মানে তেনেকুৱা এগৰাকী আৰ্টিষ্ট তৈয়াৰ কৰিবলৈ মাকবিলাকে অডিশ্যনছ দিয়াই খুব দুখ লাগে যে তেওঁলোকৰ কি হয় সৰুকালটো নাইকিয়া হৈ যায় যে দে বিকাম চ' কম্পিটিটিভ দে বিকাম চ' ইনচিকিয়ৰ আৰু তেওঁলোকে একদম বহি থাকিব যে আমাক যদি নল'লে তেওঁলোকে কান্দে দুখ কৰে দেন দে গেট ইউজ টু দ্যাট ৰিজেকশ্যন চ' হোল পাৰ্চনেলিটিজ চেঞ্জেছ লাহে লাহে এণ্ড দে বিকাম অলপ টাফ
হাৰ্টেড ফলৰ মূৰত তেওঁলোক অকণমান মেকানিকেল হৈ যায় চ' এতিয়া আগতে বস্তুবিলাক খুব অৰ্গেনিক আছিল কিন্তু এতিয়া বস্তুবোৰ মেকানিকেল হৈ আচ্ছা গতিকে মেকানিকেল হোৱাৰ কাৰণে থিংছ আৰ গোয়িং টুগেডাৰ এতিয়া ক'ৰবাত অলপ কষ্টও বিকজ যিকোনো এটা ৰোলৰ কাৰণে 100টা ল'ৰা ছোৱালী আহিব আগতে কি হয় ৰেফাৰেঞ্চ অমুকৰ ছোৱালীজনী মৰম লগা দেই চাবিচোন চাই আহিবচোন চাই আহে মনে মনে ঠিক তেনেকে হিৰইনো ঠিক কৰোঁতে তেনেকে কৰে কিন্তু আজিকালি সেইটো নহয় ইনফেক্ট আজিকালি আগতে কি হৈছিল যেতিয়া এগৰাকী এক্ট্ৰেছ এক্টৰক কয় আপোনাক দাদা বা বাইদেউ চিনেমাখনত লৈছোঁ দুদিনতে তেওঁলোকে ৰেডি হৈ দিয়ে আজিকালি আমি ৰেডি নহওঁ এতিয়া মোৰ তালৈ যদি চিনেমা এখন আহে তেওঁলোকে যদি 15 দিনৰ পিছত শ্বুটিং আছে বুলি কয় মই কেতিয়াও নকৰোঁ I will never do. Because you need to get into the process. I need to prepare myself. So from the both game sides, has leveled up, man. Leveled up. Hey, simplicity to in the audience has disappeared. Okay. Audience is like they have become very restless. আৰু তেওঁলোকে ৰেছলেছ হোৱাৰ কাৰণে মানে এইকণ যদি সিহঁতি মোবাইলত চাই আছে লগে দে উইল জাম্প ইন টু আনাডাৰ প্ৰগ্ৰাম কোনোবাই নেটফ্লিক্সত চাই আছে কোনোবাই মোবাইলত কোনোবাই টিভিত ইটছ লাইক অল হট স্পটছ গতিকে এটা একেবাৰে মাষ্টাৰপিচ এখন চিনেমা কৰিবলৈ কাৰণে ইউ নিড টু হেভ আ লট অফ প্ৰিপাৰেশ্যনছ ফ্ৰম বোথ ছাইডছ আৰু এটা বস্তু মানে ৰিলেটেড টু এক্টিং সেইটো বস্তু মই বহুত ইণ্ট্ৰিগ মানে মই বহুত ন'টিচ কৰোঁ যে অসমীয়া মুভি ইণ্ডাষ্ট্ৰীত মানে কেতিয়াবা কিছুমান মুভিজত দেৰ ইজ এক্টিঙত অকণমান মেলোড্ৰামা থাকে লাইক দিছ ইজ কাইণ্ড অফ লাইক এ কেৰেক্টাৰিষ্টিক টু দ্য আছামিজ মুভি ইণ্ডাষ্ট্ৰী নট অল দ্য মুভিজ বাট চাম মুভিজ হেভ ডেট মেলোড্ৰামা চ' ইজ ইট লাইক ডেট ডাইৰেক্টৰ স্পেচিফিক হয় নে সেইটো এটা অসমীয়া মুভি ইণ্ডাষ্ট্ৰী এটা কেৰেক্টাৰিষ্টিক হয় ন' ইটছ ডাইৰেক্টৰ স্পেচিফিক কাৰণ কিয় মই মন কৰিছোঁ সেইখিনি সময়তে যদি আমি জাহ্নু বৰুৱাৰ চিনেমাবোৰ চাওঁ তেতিয়া তেখেতৰ চিনেমাবোৰ ডেট ইজ ভেৰি ৰিয়েলিষ্টিক আকৌ কেতিয়াবা আমি কিছু ইভেন আমি বিদ্যুৎ চক্ৰৱৰ্তীৰ চিনেমাবোৰো যদি চাওঁ ৰাগ বিৰাগেই হওক বা দুৱাৰ হওক বা মানে আমাৰ গুণগুণ গানে কিন্তু এনেকুৱা ধৰণৰ চিনেমা যি তেওঁ খুব নেচাৰেলি কৰাটো ইচ্ছা কৰে বা কিছুমান ডিৰেক্টৰ্ছে অৱশ্যে বিচাৰে যে অকণমান অডিয়েঞ্চটোৱে আকৌ কিছুমান চিনেমা চাই তেওঁলোকে ইচ্ছাও কৰে কান্দিবলৈ হেৰি কৰিবলৈ চ' দেৰ ইজ দেট কাইণ্ড অফ এন অডিয়েঞ্চ যেনেকৈ মই চিনেমাখনৰ কথা ক'ব পাৰোঁ যে প্ৰয়াত মুনীম বৰুৱা তেখেতে যিবোৰ চিনেমা বনাইছিল সকলো চিনেমাই হিট হৈছে নহয় জানো আমি একদম হিয়া দিয়া নিয়াৰ পৰা ধৰি আজিলৈকে নায়কখনত যেতিয়া অকণমান সকলোৱে অলপ অভাৰ ড্ৰামাটিক কৰিছে মই যেতিয়া কৰাৰ বিকজ মই কৰিব নাজানো মাই পাৰ্চনেলিটি ডাজ নট এলাউ মি টু বি over the top kind of thing কিন্তু যেতিয়া অলপ স্লাইটলি অভাৰ ড্ৰামাটিক কৰিছে সকলোৱে তেতিয়া মই ভাবিছোঁ চবেই ইমান ড্ৰামা কিয় কৰিছে বা মোৰ লাজো লাগিছে তাৰপিছত মই ভাবিছোঁ যে মই বেয়া কৰিছোঁ নেকি মোৰ নিজৰে চিন্তা হৈ গ'ল বোলো চবেই বেলেগ ধৰণে কৰিছে মই বেলেগ ধৰণে কৰিছোঁ কিন্তু দেন আই ৰিয়েলাইজ দেট আই ৱাজ নট ৰং একচুৱেলি মোৰ টাইপটো মোৰ টাইপে আৰু মই তেনেকৈয়ে কৰোঁ আৰু ঠিক তেনেকৈ মই ভাবোঁ যে দিছ ইজ ভেৰি ডিৰেক্টৰ্ছ স্পেচিফিক কিন্তু অসমীয়া আমাৰ সমাজখন আমি যদি ৰুৰেল সমাজখন লওঁ তেতিয়া আমি জেনেৰেলি আমি এটা সুৰত কথা কোৱা মানুহক দেখোঁ লিটিল ড্ৰামাটিক হয় নহয় আমি এতিয়া আমি ঠাই স্পেচিফিক আমি যিমানে আমি ৰাষ্ট্ৰিক ৰুৰেলত গৈ থাকোঁ আৰু আমি আপাৰ আছামৰ চাইডে আহিলে ভাষাটো অকণমান বেলেগ লোৱাৰত গ'লে অলপ বেলেগ হৈ যায় আৰু মানে ককাইদেউ এনেকুৱা মানে কোৱাৰ ঢংটো কথা কোৱাৰ সুৰটো অলপ এটা ড্ৰামা আছে নথকা নহয় সেইকাৰণে মানুহে খুব ৰিলেট কৰে যেতিয়া চিনেমাবোৰ অলপ অভাৰ ড্ৰামাটিক হয় কিন্তু টু গ' টু আ গ্ল'বেল অডিয়েঞ্চ চামটাইমছ ইউ হেভ টু হেভ দেট বেলেঞ্চ ইউ কেন নট বি লাইক এটা কথা হ'ল যে ইউ আৰ ৰিয়েলিষ্টিকেলি over dramatic in the sense যে পটভূমিটোৱে তেনেকুৱা the background of the story is like that is a different thing কিন্তু just to be like একদম নিজকে হিৰো হিৰইন পৰ্ট্ৰে কৰিবলৈ কথাবোৰ দৰকাৰতকৈ বেছি ক'লেও নহয় তুমি কি বুজিছা কি ক'ব বিচাৰিছা তুমি এনেকৈ ক'লা মোক কথাখিনি নাই তুমি তেনেকৈ ক'ব নোৱাৰা you cannot be like that you cannot be like that so there are people যাৰ এই মুদ্ৰা দুখটো আছে they will talk like that কি দাদা তই এইবিলাক কি কৈছ এনেকুৱা বাট ইউ ডোণ্ট হেভ টু ডু দেট চ' is it that আজিকালি অডিয়েন্সটো অলপ ইভলভ হৈছে নে টু গেট অভাৰ হেনেকুৱা মেলোড্ৰামা do you think 50-50 because এতিয়াও আছে মানে তেনেকুৱা there are যেনেকৈ এটা কথা নদী চিনেমাখন একদম ৰুৰেল পটভূমিত কিন্তু nobody is over dramatic আজি যদি মই তেজীমলাৰ মাক হৈ মই যদি ক'লোহেঁতেন
মই মাৰি পেলাম এনেকুৱা ধৰণৰ তোক আজি মই অমুক তমুক এনেকুৱা ধৰণৰ সেইবোৰ নকৰি we were very real. I was insane. I was a cold-blooded murderer. So মই তেনেকেই কৰিছোঁ গতিকে মই ভাবোঁ যে ইমান নকৰিলেও চলে আৰু অডিয়েন্সটোৱে চামটাইমছ কেতিয়াবা অকণমান অভাৰ ড্ৰামেটিক কৰিলেও ভাল পায় কিছু অডিয়েন্সে যিসকলে তেনেকুৱা ধৰণৰ চিনেমা চাই ভাল পায় গতিকে আই উইল নট চে দে আৰ গুড অৰ বেড বাট মই ভাবোঁ যে সেই প্ৰথাটো এৰিব লাগে বিকজ ইউ কেন নট মেক ৰিগ্ৰেছিভ চিনেমা মানে চিনেমাখনে যিটোৱে আমাক পিছুৱাই লৈ গুচি যাব চিনেমা আৰ্টটো বিকজ প্ৰতিটো আৰ্ট ইভল্ভ হৈ আহি আছে ইভল্ভ হোৱাৰ কাৰণে ইম্প্ৰুভ হৈ এটা পইণ্ট পায়হি আৰু আৰ্ট ইভল্ভ হয় বাট ইভলিউশ্যনৰ কেতিয়াবা আকৌ বেঞ্চমাৰ্কটো ইমান বেছি ওপৰত হয় যে ইফ ইউ চি মানে দ্য মাষ্টাৰ পিচেছ অফ পেইণ্টিংছে হওক মাষ্টাৰ পিচেছ অফ চিনেমা হওক হোৱাট এভাৰ দে ৱাৰ লাইক মাষ্টাৰ পিচেছ লং টাইম বেক আৰু সত্যজিৎ ৰে films are like long time back they were so evolved so he made a benchmark tar uporot nibole you really have to be a like genius something you have to be a genius so it is like that so you cannot make a regressive film je tumi aji satyajit ray baro সকলো মানুহে নাচাবও পাৰে because it's not that নাচনা গানা wala and fighting sighting কিন্তু ঠিক আছে পিপল লাভ টু চি চে ফাইটিং বুলি যে কৈছোঁ হিৰোটোৱে এক ঘোচা মাৰি দিলে 50টা মানুহ নাই উৰি যায় চ' বাট দ্য থিং ইজ দেট ইটছ অ'কে ক'ৰবাত পিপল আৰ গেটিং এণ্টাৰটেইন কিন্তু এখন চিনেমা আমি যদি অসমত বনাওঁ য'ত 5টা মানে হেৰি উৰি যায় ক'ৰবাত চাউথত 100টা উৰি যোৱা দেখুৱাইছে অলৰেডি চ' হোৱাটছ দ্য ইউজ অফ মেকিং আ ফিল্ম য'ত মোৰ এটা ঘোচাত 5টা উৰিব তাতোতো অলৰেডি 50-100টা উৰিছে ৰবটত যদি ইননিউমাৰেবল ৰব বনি গৈছে তাৰপিছত মই ইয়াত এটা বা দুটালৈ খেলি একো লাভ নাই চ' আই হেভ টু হেভ আ বেলেঞ্চ য'ত মই কৰিবও চেষ্টা কৰিম কমাৰ্চিয়েল বাট মই পিছুৱাই গৈ নাথাকোঁ দেট ইজ নট চামথিং দেট আই ৱান্ট টু ডু ৰাদাৰ আই উড লাইক টু মেক আ মুভি অন স্লাইচেছ অফ লাইফ বিকজ এতিয়া ফৰ ইনষ্টেঞ্চ পিকু বাধাই হো এনি কাইণ্ড অফ তেনেকুৱা ধৰণৰ চিনেমা আমাৰো আছে বহুত চিনেমা আছে ইভেন আমি হালধীয়া চৰাই বাওধান খাই যেতিয়া আমি এখন ফেষ্টিভেলত চাইছোঁ তাত ভেৰি য়াং পিপল হু ৱাৰ নট ইভেন বৰ্ণ ডিউৰিং দেট টাইম যিসকল 16 years 17 years they were relating to the movie rural potobhumi Guwahati festival at saisu and they were like clapping it was a hall full of students তেতিয়া মানে জানুদা was like surprised জানু বড়ো আরে মোৰ সিনেমাখন তোমাকে ইমান ৰিলেট কৰিছে কৈছে স্যাৰ দিস ইজ আ ভেৰি ৰেলেভেন্ট মুভি এইটো এতিয়াৰ সিনেমা কৈছে তোমালোকৰটো জন্ম হোৱা নাই তেতিয়া কেনেকৈ তোমালোকে ইমান কথা বুজি পাইছা কৈছে নো স্যাৰ ইটস সো ইজি আপুনি ইমান সিম্পল কে বনাইছে যোনটো বস্তু হৈ থাকে দেখা পাই থাকো তেনেকুৱা নিচিনা ষ্টাইলত yes and it's like it's larger than life it's মানে the frames everything was so beautiful it was like a commercial cinema jitu dhuniya to ami jodi ko ji even village rock stars ইমান ধুনীয়া ফ্ৰেম সকলো বস্তুবোৰ ইমান ধুনীয়া কথা নদী কেম উইথ এ ডিফাৰেণ্ট কাইণ্ড অফ আ কনচেপ্ট যে আমি বুঢ়িয়াই সাধুবিলাক আমি বাচ্চাক আমি শুনাওঁ কিন্তু আমি এতিয়া উইল মেক ইট ডাৰ্কাৰ এণ্ড মেক ইট ফৰ দ্য এডাল্ট অডিয়েন্স চ' দিছ ইজ হোৱাট চিনেমা ইজ অল এবাউট চিনেমা ইজ নট এবাউট যে অ'কে মই সেই অডিয়েন্সটো বৰ চিনেমা টিনেমা বুজি নাপায় মই আৰু একদম হিৰইন হ'লেও মই মানে এনেকুৱা একদম বাইক এখন চলাই যাম চ' মোৰ বাইকখন চলালে ঠিক আছে মে বি দে মাইট লাইক ইট আই ডোণ্ট ন' কিন্তু অকল বাইকখনেৰে নহ'ব ইউ হেভ টু হেভ আ লট অফ কণ্টেণ্ট ইন দ্য ষ্টৰী চ' দেট সেই অডিয়েন্সটোক মই অকণমান হ'লেও যাতে ওপৰলৈ আনিব পাৰোঁ আদাৰৱাইজ নহ'লে কি হ'ব ইট ইজ লাইক প্লাষ্টিক তুমি যিমানেই ডাম্প কৰি থাকিবা পৃথিৱীখনত সেইটো বুজা হৈ গৈ থাকিব দিছ উইল নট এড এনি কাইণ্ড অফ ৱেইটেজ টু দ্য এক্সিষ্টেঞ্চ অফ দ্য প্লেনেট ৰাদাৰ মানুহৰ মস্তিষ্কত বা মানুহৰ মগজত যিটো লেভেল চিনেমাৰ বিষয়ে উঠিব লাগে সেইটো নুঠিব so as a filmmaker they have the responsibility that সিহঁতে অডিয়েন্সক
অকমান হ'লেও কিবা এটা নতুনত্ব দিব লাগিব যেনেকৈ এখন মই জাপানীজ চিনেমা এখন চাইছিলোঁ দেই মানে মোৰ সদায় এটা কথা থাকে মই এনেকৈ আঙুঠি পিন্ধিলে মই সদায় কওঁ যে মোৰ হাতখনত যিমানেই ভাল আঙুঠি নিপিন্ধো কিয় মোৰ হাতখন ভাল নেদেখা এণ্ড আই ইউজ টু কমপ্লেইন এবাউট মাই ফিংগাৰ্ছ মানে তেতিয়া চিনেমাখন আমি ইফিত চাইছিলোঁ ইটছ এ জাপানীজ ফিল্ম যে দেৰ ৱাজ দিছ এখন সৰু দোকানত তেওঁ পেনকেক বিকে আৰু ল'ৰাজন পেনকেক বিকা ল'ৰাজন নেহাঁহেও তেওঁ পেনকেক বিকি থাকে 2-3টা ষ্টুডেণ্টে বহি খাই থাকে এণ্ড ইট ৱাজ হিজ লাইফ ৱাজ গোয়িং অন লাইক দেট নাথিং গ্ৰেট ইন হিজ লাইফ আৰু তেতিয়া এগৰাকী বুঢ়ী মানুহ আহিলে বিৰাট মৰম লগা বুঢ়ী মানুহ গোয়িং টু বি লাইক 90-100 মে বি তেওঁ আহিলে আহি পেলাই ক'লে ছান কেন আই হেল্প ইউ তেতিয়া তেওঁ ভাবিলে আয়ো এই বুঢ়ীজনী ঠকৰ বকৰকৈ আহিছে কিনো আৰু মোক সহায় কৰিব তথাপি ইফ শ্বি নিডছ ৱৰ্ক তেওঁক মই কামত ৰাখি দিওঁ তেওঁ বুঢ়ী মানুহগৰাকীক কামত ৰাখি দিলে চ' বুঢ়ী মানুহগৰাকী আৰ্লি মৰ্ণিঙে আহে একদম ক'ত নোপোৱাল আহে আৰু তেওঁ আহি পেলাই ধুনীয়াকৈ কিবা কিবি ভিজাই অমুক কৰে তমুক কৰে তাৰপিছত তেওঁ বৰ সুন্দৰ সুন্দৰ পেন কেক আৰু কিবা কিবি বনায় তাৰপিছত আৰু মানুহে খাই খুব ভাল পায় ভাল পাওঁতে মানুহ ভিৰ হৈ গ'ল একদম দেৰ ৱাজ হাচল বাচল একদম ফূৰ্তি হৈ গ'ল ষ্টুডেণ্টছ ফেমিলিজ ৱাট নট কোন নাহে আৰু তাৰপিছত মানুহ এনেকৈ লাইন পাতে টেক এৱে লৈ যায় চ' সেই জেগাখিনি খুব ধুনীয়া হৈ গ'ল আৰু তেতিয়া তাৰপিছত তাৰে ভিতৰত এগৰাকী ষ্টুডেণ্ট যিয়ে সদায় আহিছিল সেইখন দোকানলৈ তেওঁ কিবা মানে লেডিগৰাকী মানে বুঢ়ী আইতাগৰাকীৰ হাতত মানে কিবা অকণমান এনেকৈ ক'লা ফুট কিবা কিবি দেখিছে আৰু তাই কিবা এখন কিতাপৰ ভিতৰত মানে পায় যে দিছ ইজ এপিলেপচি এইটো লেপ্ৰচি চ' আৰু যিটো কুষ্ঠ ৰোগ বুলি কয় তাই মানে নিজৰ এটা ফ্ৰেণ্ডক ক'লে কাকো নকবি বাট দেট মানে গ্ৰেনি হেজ লেপ্ৰচি এনেকৈ কৰিলে তেতিয়াতো লাহে লাহে ওলাই গ'ল গোটেই সৰু চহৰখনৰ চবেই গম পালে যে বুঢ়ী মানুহগৰাকী এইটো আছে আৰু কোনো নাহা হৈ গ'ল তাৰপিছত তাই দুখ লাগে ন যে মই কি কৰিলোঁ এইটো তেওঁ তাৰপিছত তাই লাহেকৈ ল'ৰাটোক ক'লে যে আজিকালি মানুহ নহাৰ কাৰণটোৱে এইটো আপোনাৰ দোকানত যে মই এবাৰ মোৰ ফ্ৰেণ্ড এটাক কৈছিলোঁ সি চাগে চবকে কৈ দিলে আমি এবাৰ মানে তেওঁক বিচাৰি যাব পাৰোঁ নেকি তেতিয়া দোকানী ল'ৰাজনে ক'লে যে যাৰ বেক শ্বপখন আছে ক'লে যে ব'লা আমি গৈ চাই আহোঁ চ' গৈ পেলাই চাই আহে চাবলৈ যায় দেখে এখন খুব সুন্দৰ গাঁও ধুনীয়া কাঠৰ ঘৰ everyone is smiling কিন্তু সকলোৰে লেপ্ৰচি আছে চ' কাৰোবাৰ নাক নাই কাৰোবাৰ আঙুলিকেইটা নাই কাৰোবাৰ বাট দ্য স্মাইল কাৰোবাৰ উঠখনেই নাই কিন্তু সকলোৱে যেনেকৈ হাঁহি আছে তেওঁলোকৰ নিচিনা ধুনীয়া হাঁহি ক'তোৱেই নাই পৃথিৱীত তাৰপিছত তেওঁলোকে বিচাৰি সেই গ্ৰেনীজনীৰ ঘৰত গৈ পায় আৰু আইতাজনীৰ ঘৰত গৈ পাই গম পায় আইতাজনীৰ ফ্ৰেণ্ডজনী আছে আইতাজনী ঢুকালে আইতাজনীৰ ফ্ৰেণ্ডজনীৰো হাতত সেই গাঁওখন কেৱল কুষ্ঠ ৰোগীসকলৰে কিন্তু তেওঁলোকৰ ঘৰবোৰ ইমান ধুনীয়া চাফা তেওঁলোকৰ ফুলৰ বাগিচা তেওঁলোকৰ ঘৰত গছ কাৰোবাৰ একেবাৰেই বেচেৰা নাকটো নাই কিন্তু আপোনাৰ ভয় নালাগিব দেখি তেতিয়া মই ভাবিছোঁ তাৰ আণ্ডাৰলাইং মিনিং অফ দ্য ফিল্ম ইজ হোৱাট ইউ ন' ঈশ্বৰে যেতিয়া দিয়ে গডে যেতিয়া আমাক যিখিনি দিছে আমি সেইখিনি লৈ খুব হেপী হ'ব লাগে আৰু তেতিয়াৰ পৰা মই এইটো কথা ক'ব বাদ দিলোঁ যে মোৰ হাতখন ধুনীয়া নহয় ঈশ্বৰে আমাক 5টা আঙুলি এখন শক্তিশালী হাত দুখন দিছে সেই হাত দুখনেৰে কৰি খাবলৈ আমাক মানে এই দিছে এইটো কাৰণে যাতে আমি এই হাত দুখনৰ আমি ইউজ কৰোঁ ভাল কাম কৰোঁ দিবলৈ চেষ্টা কৰোঁ মই ভাবি আছিলোঁ মোৰ হাতখন ধুনীয়া নহয় আঙুঠি পিন্ধিলে ভাল নালাগে চ' সেই চিনেমাখনে মোক সেইটো শিকালে চ' দেট ফিল্ম ডাজ নট নিড টু হেভ bikes fighting sequence but that cinema is a very big film for me because it has touched something inside you kiba ta bostu sui gol আৰু তেনেকৈ চাগে মোক কিয় সকলোকে চুই গৈছে যিসকলে এই চিনেমাখন সেইদিনা চাব আহিছে চ' চিনেমাই আমাক কিবা এটা শিকাব লাগিব গম পাইছোঁ চ' জেৰিফা বা আপুনি অলপ দেৰি আগতে যোনটো কথা কৈ আছিলে যে আমাৰ অসমীয়া চিনেমাবিলাক বাহিৰত অকণমান ৰেকগনাইজ হোৱা ষ্টাৰ্ট কৰিছে ইণ্টাৰনেশ্যনেল এক্লেইম পোৱা ষ্টাৰ্ট কৰিছে ইটছ নট ডেট যে আগতে নাছিলে বাট এতিয়াও লাইক যেনেকৈ ৰীমা দাসৰ ভিলেজ ৰক ষ্টাৰ্ছ এবাৰ তৰাজ হাজবেণ্ডখনো গ'ল চ' এতিয়া হাউ ইম্পৰ্টেণ্ট ইজ ইট ফৰ আছামিজ চিনেমা টু বি ৰিপ্ৰেজেণ্টেড আউটছাইড ইন দ্য ফিল্ম ফেষ্টিভেলছ কিমান বা আমাৰ প্ৰেজেণ্ট ইণ্ডাষ্ট্ৰিটোক কেনেকৈ সেইটো এফেক্ট কৰে
ইনফেক্ট আগতে মইতো ভাবোঁ যে আগতে অকণমান বেছি ৰেকগনিশ্যনটো পাই আছিল বিকজ তেতিয়া খুব কম মানুহ আছিল অফক'ৰ্ছ বিশেষকৈ জানু বৰুৱা ছাৰৰ নামটো ল'ব লাগিব বা ৰাগ বিৰাগৰ নাম ল'ব লাগিব বিদ্যুৎ চক্ৰৱৰ্তী ঠিক তেনেকৈ ভাল ভাল কিছু ফিল্ম মেকাৰ্ছে নাম কৰিছিল কিন্তু এতিয়া ভাল হৈছে যে য়েছ য়াং ফিল্ম মেকাৰ্ছ সকলেও সেই প্লেটফৰ্মখন পাইছে কিন্তু মই ভাবোঁ যে যেতিয়া চিনেমা এখন নিৰ্মাণ কৰা হয় যে মই বাহিৰত দেখুৱাম বা ফেষ্টিভেলত যাম এই বুলি ভাবিব নালাগে এখন ভাল চিনেমা নিৰ্মাণ কৰিম বুলিহে ভাবিব লাগে যিটো জানু বৰুৱা তেখেতৰ সেইটো এটা কথা আছিল বা বিদ্যুৎ চক্ৰৱৰ্তীৰ তেখেতৰ তেনেকুৱা ধৰণৰ যে মই ফেষ্টিভেল বা হেৰি ভাবি বনোৱা নাই মই মোৰ মানুহৰ কাৰণে চিনেমাখন বনাইছোঁ ফেষ্টিভেলত চিলেক্ট হৈছে ডেটছ এ গ্ৰেট থিং এণ্ড স্পেচিয়েলি যেতিয়া আৰু কি হয় আমি ফেষ্টিভেলৰ কম্পিটিশ্যনছ লৈ পেলাই আমি খুব বেছি কট আপ হ'ব নাপায় কাৰণ কিয় কওঁ 5জন জুৰি মেম্বাৰ 10জন জুৰি মেম্বাৰে আমাৰ ভাগ্যখন কেনেকৈ ক'ব নহয় জানো ইট ইজ দি অডিয়েঞ্চ হু ইজ দি আল্টিমেট জুৰি গতিকে মই বহুতবাৰ দেখিছোঁ যে যেনেকৈ মই নিজে জুৰি মেম্বাৰ হওঁতেই মই দেখিছোঁ যে হোৱাট কাইণ্ড অফ ইনজাষ্টিছ পিপল ট্ৰাই টু ডু টু ইচ আদাৰ কেতিয়াবা কোনোবা এজন জুৰি মেম্বাৰে কাৰোবাক ভাল নাপায় চ' তেওঁলোকে বেয়া কৰিব চেষ্টা কৰে চ' মোৰ ইনফেক্ট এনেকুৱা হৈছে যে কোনোবাই যদি মোৰ বেয়া কৰি থৈছে আগতে বিং আ জুৰি মেম্বাৰ তেওঁ যেতিয়া আৰ্টিষ্ট হিচাপে আছে আৰু মই জুৰি মেম্বাৰ হিচাপে আছোঁ মই টেবুলত মানে কয় না টেবুল ভুকুৱাই মই কৈছোঁ যে নো she has to be মানে nominated আপোনালোকে নিদিয়ে এৱাৰ্ডটো বেলেগ কথা বাট মাই ভোট গোজ ফৰ দিছ পাৰ্চন তেওঁৰ কাৰণে মোৰ ভোটটো মই দি দিলোঁ চ' ইট শুড বি লাইক দেট কিন্তু মই ভাবোঁ যেতিয়া মই যিমানবোৰ ফেষ্টিভেলছ বা হেৰি মোৰ খুব বেছি এৱাৰ্ডলৈ আজিকালি আৰু হেৰিটো নাই বিকজ মই ভাবোঁ যে মোৰ অডিয়েঞ্চে যদি চাই ভাল পাই যায় আৰু য়েছ বাহিৰৰ অডিয়েঞ্চে যদি চাই ভাল পায় যেনেকৈ বান্ধোন চিনেমাখন মই যেতিয়া চাউথৰ ফেষ্টিভেল চেন্নাই ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত গৈছোঁ তেতিয়া তেওঁলোকে ইমান বান্ধোনখন এপ্ৰিচিয়েট কৰিছে আৰু মই অকণমান দেৰিকৈ সোমাইছোঁ কাৰণে মই পিছফালে বহি আছোঁ আৰু এইটো এটা ছিংগল স্ক্ৰীণ হল এটা আছিল চিনেমা হল এটা আছিল তাতে মানুহবোৰে একদম ইমান এনজয় কৰিছে চ' আই ট'ল্ড দ্য অৰ্গেনাইজাৰ আই হেভ টু ইণ্টাৰেক্ট উইথ দ্য অডিয়েঞ্চ ক'লে য়েছ ইজ মেম ইণ্টাৰেকশ্যন মানে ইণ্টাৰেক্টিভ ছেশ্যন আছে চ' মই গৈ পেলাই যেতিয়া তেওঁলোকৰ লগত হেৰি কৈছোঁ ছাব টাইটেল চাই পেলাই মই বোলো আপোনালোকে ভাল পাইছেনে কৈছে আৰে এইখন বান্ধোন চিনেমাখনচোন মানে এগেইন জানু বৰুৱা ফিল্ম কৈছে বান্ধোন চিনেমাখন চাওঁতে এনেকুৱা লাগিছে যেন আমাৰ মাজতো তেনেকুৱা হয় হাজবেণ্ড ৱাইফৰ এনেকেই কাজিয়া হয় বাট দিছ ইজ দ্য হিউমাৰ অফ লাইফ চ' আই থিংক বাহিৰৰ অডিয়েঞ্চে যেতিয়া পচন্দ কৰে তেতিয়া সঁচাকৈ ভাল লাগে কিন্তু কিছু ফিল্ম মেকাৰ্ছ আছে যিসকলে খুব ফ্ৰডিউলেণ্টলি কামটো কৰে যে যিকোনো এটা অদ্ভুত ফেষ্টিভেলত যাব আৰু অদ্ভুত ফেষ্টিভেলছ এগাল হয় আৰু সকলোৰে কিবা এনেকুৱা ধৰণৰ বগা কিবা ফুলৰ কিবা এটা থাকে ন চিম্বল এটা সেই চিম্বলটো দি তেওঁলোকে দেখুৱাব যে হেৰি আৰু কেতিয়াবা ৰাজত কমলটো পাই পেলাই তেওঁলোকে কাৰণ এই এটা ভাষাত এখনেই চিনেমা গৈছে সেইকাৰণে তেওঁলোকক এৱাৰ্ডটো দিছে চ' এই যে ফ্ৰডিউলেন্স যিটো কৰি আছে মানে ইনফেক্ট সেই বস্তুবোৰ মই কিন্তু খুব দুখ পাওঁ যে অডিয়েঞ্চটোক মিছগাইড কৰি আছে যে চিনেমাখনৰ মানে এটা মেক বিলিভ এটা মানুহক এটা হাইপ এটা ক্ৰিয়েট কৰিছে যে মোৰ চিনেমাখন বহুত ফেষ্টিভেলছত গৈছে বা মোৰ চিনেমাখন এইটো পাইছে সেইটো পাইছে ইটছ নট এবাউট দ্যাট অডিয়েঞ্চৰ অকণমান লেফ্ট আউট ফিলিং হয় তেতিয়া যে ইমান ফেষ্টিভেলত গৈছে ইমান লৰেলছ পাইছে মই চোৱা নাই কেনেকৈ মই এখন চাই দিওঁ চ' সেইটো বস্তু হোপফুলি সেইটো যদি হয় I am okay with their fraudulence. মই কম যে আপোনালোকে fraudulentlyও যদি অডিয়েঞ্চটোক আনি চিনেমা হলত ভৰাইছে I am fine with that. কিন্তু এইটো কাম নকৰিব যিটো পাপ বিকজ আনফিল্ম মেকাৰ্ছ বিলাকৰো এইটো হৈ যাব নহয় যে কথা নাই বতৰা নাই এতিয়া ফৰ ইনষ্টেঞ্চ কিবা দাদা চাহেব ফাল্কে ফাউণ্ডেশ্যন দাদা চাহেব ফাল্কে দাদা চাহেব 3-4টা মান একে নামত কৰি দিছে 3-4টা নহয় there are like hundreds of that and people go they take and they say কি মই দাদা চাহেব ফাল্কে এৱাৰ্ড দিম কিমান ভয়ংকৰ কথা whereas দাদা চাহেব ফাল্কে award is a national award it is a prestigious award for cinema it's not a joke even আমাৰ প্ৰয়াত শ্ৰদ্ধাৰ ভূপেন হাজৰিকা তেখেতে পাওঁতেই there was controversy যে তেওঁ পাবলৈ যোগ্যৰ হয় নে নহয় তাৰ পিছত মোকো ফোন কৰিছে এনেকুৱা কোনোবা এটা দাদা চাহেব ফাল্কে ফাউণ্ডেশ্যন মই যে প্লিজ মোক নক'ব কাৰণ মই এই বস্তুটো আৰু তাকো লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড লাইফ টাইম এচিভমেণ্ট হ'লে আপোনালোকে লাইফ টাইম এচিভমেণ্ট শব্দটো আপোনালোকে ৰিয়েলাইজ কৰিছেনে বাট কোনোবাই গৈ লৈও ল'ব পাৰে you can't stop them from doing that চ'
সো আপুনি যোনটো প্ৰবলেমছ কৈ আছিলে যে এইটো এনেকুৱা ধৰণৰ প্ৰবলেম কেसेছ হয় প্ৰবলেমছ কিন্তু বৰ্তমান যুগৰ যোনটো Assamese film industry তাত কি প্ৰবলেমছ আছে according to you like in the present times PCO culture PCO যেতিয়া হৈছিল সবেই PCO বনায় ঠিক তেনেকৈ মই কওঁ যে চিনেমা যেতিয়া 2007ত আমাৰ অকণমান তললৈ নামি আহিল কিয় যেতিয়া ফৰ ইনষ্টেন্স যৌৱনে আমনি কৰে চিনেমাখন খুব ফূৰ্তিৰে তেওঁলোকে বনালে I won't say it was a masterpiece but it was a commercial film okay so commercial cinema এখন খুব চলিলে তাৰপিছত হিয়া দিয়া নিয়াৰ পৰা ষ্টাৰ্ট কৰি তুমি মোৰ মাথো মোৰ then lot of good films came মানে বিশেষকৈ golden era বুলি ক'ব পাৰে one of the golden period কাৰণ তাৰ আগৰ যিটো বিজু ফুকন বিদ্যা ৰাও নিপন গোস্বামী মৃদুলা বৰুৱা তপন দাস যিমান আছে আমাৰ পূৰ্ণিমা শইকীয়া প্ৰাঞ্জল শইকীয়া তেওঁলোকৰ তাৰ আগৰ যিখিনি আমাৰ চিনিয়ৰ্ছ আছে তেওঁলোকৰ বিজয় শংকৰ হওক মানে সকলোৰে কথা কৈছোঁ দেই হাদি আলম বৰাৰ পৰা আদি কৰি সকলোৰে কথা কৈছোঁ তেওঁলোকৰ পিৰিয়ডটো ৱাজ এ ৰিয়েল গোল্ডেন এৰা তাৰপিছত এটা সময় এনেকুৱা আহিল যে অল অভাৰ ইণ্ডিয়া চিনেমাৰ টাইপটো বেলেগ হৈ গ'ল আৰু মানে খালি ফাইট আৰু ডিশু কাইণ্ড অফ থিং এণ্ড একদম বেয়া গান বেয়া ডান্স মানে কিসমত কা তালা কাইণ্ড অফ মেবি এক্টৰ বা বেলেগ ধৰণৰ আৰু মানে চ' তেনেকুৱা হওঁতে আমাৰ অসমতো ইচ্ছা গ'ল দুই এজনে তেনেকুৱা চিনেমা নিৰ্মাণ কৰিলে তাৰপিছত লাহে লাহে মানুহ বৰ হৈ পেলাই নোযোৱাই হৈ গ'ল তাৰ মাজত আৰু এটা বেয়া কাম হ'ল যে যদি জানু বৰুৱা ছাৰে যদি ইমান এৱাৰ্ড পাব পাৰে ময়ো পাব পাৰোঁ বুলি তেনেকুৱা চ' কল্ড চুডো ইণ্টেলেকচুৱেল ফিল্ম মেকাৰ ওলালে আৰু তেওঁলোকে মানে কফিনটোৰ লাষ্ট নেইলডাল মাৰি দিলে আৰু চ' টিল 1999 চিনেমা অভাৰ হৈ গ'ল বাহিৰত যদিও আমি খুব নাম কৰি আছোঁ উইথ জানু বৰুৱা ইয়াত কিন্তু অসমীয়া চিনেমাৰ অডিয়েঞ্চ খালী জিৰ' তাৰপিছত কি হ'ল 99 মানত এই যৌৱনে আমনি কৰে চিনেমাখন নিৰ্মাণ কৰিলে ইমিডিয়েট হিয়া দিয়া নিয়া বা নায়ক বা আমাৰ গুণগুণ গানে গানে তুমি মোৰ মাথো মোৰ অন্য এক যাত্ৰা দিছ দেট এণ্ড উই ষ্টাৰ্টেড ৱৰ্কিং আমাৰ জেনেৰেশ্যনটো আহি গ'ল মই যতীন ৰবি তাৰপিছত তাৰ পিছে আহিলে কপিল প্ৰস্তুতি ইফালে তাৰপিছত কপিলহঁত আহিলে নিশিতা প্ৰস্তুতি বৰষাহঁত চ' এনেকৈ আমি এটা ক্লাষ্টাৰ হ'লোঁ বুলি ক'ব পাৰি এটা গ্ৰুপ অফ আৰ্টিষ্ট আমি আহিলোঁ আমাৰ চিনেমাবোৰ মানুহে চাই খুব ভাল পালে তাৰ মাজত কিছু ফিল্ম মেকাৰ্ছ আছে তেওঁলোকে মানে ইমান ফ্ৰডুলেণ্টলি প্ৰডিউচাৰ্ছ আনে কিছু বেয়া কাম কৰিবলৈ ফাৰ্ষ্ট এণ্টাৰটেইনমেণ্ট বিহাইণ্ড দ্য চিন কাষ্টিং কাউচ আচ্ছা বেয়া কাম চলে I am saying so Assamese movie industry to asile yes এনেকুৱা আছিল কিছু মানুহ যিবোৰ চিনেমাৰ মানুহ নহয় আচ্ছা ওকে চ' কোনোবা এটা যদি ক'ৰবাত অকণমান ডিৰেকশ্যন কৰিছিল তেওঁ আজি ডিৰেক্টৰ হৈ গ'ল আৰু তেওঁ লাজো নাপায় এগৰাকী ধনী মানুহক ক'বলৈ যে মই আপোনাক হিৰ'ইনৰ লগত ফুৰিব যাব দিম আপুনি মোক চিনেমাখন কৰিব দিয়ক আচ্ছা so there that happened and lot of them এনেকুৱা কিছু film makers ওলালে তাৰপিছত কিছু বেয়া film makers ওলালে they should be hanged till death তেনেকুৱা চিনেমা আহি 2007 ৰ পৰা চিনেমা started falling down মানে 1999 ৰ পৰা 2008-9 লৈকে it was going and then it started coming down with those films 20-30 bad Assamese cinema started coming. I think so. The downfall, I think so. Eta to piracy. হেতু সময়ত piracy came to much later. আৰু যোনটো হেৰি ওলাইছিল CD ওলাইছিল যোনখিনি. But the thing is that কিবা এটা চিনেমা ডাঙৰ চিনেমা এখন নাইকিয়া হৈ যাবলৈ কিবা এটাটো কাৰণ লাগিব. Yes, exactly. So ঠিক আছে piracy হৈছে I can understand. But তথাপিও piracy আমাৰ 25% business বেয়া কৰিব. 100% to কৰিব নোৱাৰে. So when bad films started coming, very bad films started coming one after the other. Cinema halls or যদি মানুহে গৈ এখনো চালে বেয়া পালে সেইখনো চালে বেয়া পালে লাষ্টত এখন ভাল এখন যেতিয়া আহিব খঙতে নাচাওঁ তেনেকুৱা আৰু এইটো নহয় যে বেয়া চিনেমাবিলাকত আকৌ কিছু বেলেগ এক্টৰ এক্ট্ৰেছৰ লগত আমাৰ
যিখিনি এষ্টাব্লিছ এক্টৰ এক্ট্ৰেছ তেওঁলোককো লৈছে যতীন বৰাই কেইবাখনো বেয়া চিনেমা কৰিছে ময়ো এখন বেয়া চিনেমা কৰিছোঁ মই দুখনমান বেয়া চিনেমা কৰিছোঁ চ' সেইবোৰটোতো আছিলেই লগতে কিছু এনেকুৱা আছিল যে নতুন নতুন হিৰো হিৰইন আনা ষ্টাৰ্ট কৰিছে বিশেষকৈ হিৰইনছ আনি দুই এটা বেয়া কাম কৰিছে উইচ ইজ I don't feel bad to say this now because we have responsibility so 2009 মানৰ পৰা চিনেমাৰ অৱস্থা বেয়া হ'ল তেতিয়া CD আহি গ'ল CD অহাৰ লগে লগে মানুহৰ কি হ'ল যে ও ৱাও ইমান ধুনীয়া আমাৰ গাঁৱৰ পটভূমিৰ লগত নিৰ্মাণ কৰা বস্তু আমিতো ভাই ঘৰতে চাম গানৰ ইম্পৰ্টেন্সটো বেছি তাৰপিছত কি হ'ল ছোৱালীবিলাকে তেনেকুৱা ধৰণৰ মেখেলা চাদৰ পিন্ধি ভাল পোৱা হ'ল প্ৰতিজনী মাকে নিজৰ ছোৱালীক বিহুৱতী বনাব বিচাৰে চ' এইবোৰ হৈ CD আহি মানুহে হলত যোৱাৰ কথা পাহৰি থাকিল যে না তাৰপিছত আকৌ 2012 মানত খুব সাহস কৰি 2011, 12, 13 মানত সাহস কৰি কেইজনমান ফিল্ম মেকাৰ্ছে আকৌ চিনেমা নিৰ্মাণ কৰিলে দুৱাৰ বিদ্যুৎ চক্ৰৱৰ্তীৰ মই কৰিলোঁ ৰাগ বুলি এখন চিনেমা ৰজনী বসুমতাৰী খুব হিট হ'ল তাৰপিছত আকৌ জানু বৰুৱা দেৱী তেখেতে বনালে বান্ধোন তাতো মই কৰিলোঁ তাৰপাছত আকৌ প্ৰব্লেম আহি গ'ল বিগ বেনাৰ্ছ ফ্ৰম বম্বে মানে বলিউড এণ্ড আমাৰ চিনেমা ডিষ্ট্ৰিবিউটৰ এক্সিবিটৰৰ প্ৰব্লেম গম পাইছোঁ চ' কথা হ'ল যে যেতিয়া বম্বেৰ পৰা এখন চিনেমা আহিব এজন এক্সিবিটৰে আমাৰ চিনেমাখন লগে লগে হলৰ পৰা উলিয়াই বাহিৰ কৰি দিয়ে চ' নাও পিপল ষ্টাৰ্টেড হেভিং দিছ ৰং ইম্প্ৰেশ্যন যে অসমীয়া চিনেমা নচলে একচুৱেলি নচলা নহয় উই আৰ বিং থ্ৰ'ন আউট অফ দ্য থিয়েটাৰ্ছ এণ্ড দেৰ ইজ নট ওৱান ছিংগল ফিল্ম পলিচি গভৰ্ণমেণ্টে আমাক কৰি দিয়া নাই আজিলৈকে যেনেকৈ চাউথত থাকে বা ফৰ মাৰাঠী চিনেমা বেংগলী চিনেমা আমাৰ একো নাই আমাৰ অসমীয়া বস্তু অসমত মুঠতে আমাক একো নাই আমাৰ তেলৰ পৰা চাহপাতৰ পৰা যেনেকৈ আমাৰ একো নাই আমাৰ চিনেমাও নাই আমাৰ একো নাই মন গ'লে চিনেমা হলবোৰ চব বন্ধ হৈ যায় বিকজ তেওঁলোকেও কিয় চলাই ৰাখিব কাৰণ ডাঙৰ ডাঙৰ চিনেমা ডিষ্ট্ৰিবিউটাৰ্ছসকলে তেওঁলোকে কি কৰে সৰু সৰু চিনেমা হল যিবিলাকে অসমীয়া চিনেমা চলায় তেওঁলোকক হিন্দী চিনেমাবোৰ দি দিয়ে আচ্ছা so they started dying lahe lahe and সিহঁতৰ চিনেমা হলবোৰ লাহে লাহে মৰি গ'ল so there was a whole lot of conspiracy কৰবাত অসমীয়া চিনেমা মাৰি পেলাবলৈও কিন্তু ফৰ্চুনেটলি এই যে চিনেমাখিনি হ'ল তাৰপিছত 2015ৰ পৰা it was like a tsunami of good films again tsunami of new good filmmakers came into the foray including মই ভাস্কৰ হাজৰিকাৰ নামটো লওঁ কথা নদী was a landmark movie তেনেকৈ ভাল ভাল চিনেমা ফ্ৰম মাজৰাতি কিটেকি was like আমাৰ শান্তনা বৰদলৈ she is a renowned filmmaker but নতুন নতুন ল'ৰা ছোৱালীয়ে ষ্টাৰ্ট কৰিলে lot of women including ৰীমা ভিলেজ ৰক ষ্টাৰ্ছৰ পৰা আদি কৰি ৰীমা বৰা বুলি এগৰাকী কেনি বসুমতাৰীৰ পৰা আদি কৰি ধ্ৰুৱ বৰদলৈ and what not you know হিমাংশু প্ৰসাদ দাস হিমাংশুৰ প্ৰতিখন চিনেমা entertainment with issues so such good filmmakers they came and it like swept the scene altogether so এই চিনেমাবিলাক যিবোৰ মিনিংফুল চিনেমা which came from 2015 onwards এই চিনেমাবিলাক সাংঘাতিক ভাল আৰু এতিয়ালৈকে মই কৈছোঁ একদম ৰিচেণ্ট টাইমলৈকে যিবোৰ চিনেমা আমি দেখা পাওঁ নতুন ফিল্ম মেকাৰ্ছসকল সাংঘাতিক টেলেণ্টেড আৰু তেওঁলোকৰ চিনেমা হললৈ নিয়াটো এতিয়া has become the challenge why it's a challenge because again there are films like মই just example দিছোঁ জুবিন গাৰ্গৰ কাঞ্চনজংঘা মিছন চাইনা এনেকুৱা ধৰণৰ চিনেমা তাৰপিছত আহি গ'ল যতীন বৰাৰ ৰত্নাকৰ ৰাঘৱ তাৰপিছত আহিলে ৰবি শৰ্মাৰ ৰঘুপতি okay so these are again different kind of cinema I will not say good cinema bad cinema different kind of cinema which are একদম essentially commercial element থকা cinema য'ত fighting আছে there will be like gunda and what not you know it's more like হিন্দী চিনেমা সাউথ ইণ্ডিয়ান চিনেমাৰ এটা অসমীয়া ভাৰ্জন এটা সো এতিয়া কি হয় মানুহক যেতিয়া আমি এখন ৰত্নাকৰ দেখুৱালোঁ তাৰপিছত ছাডেনলি ৰাঘৱ ডিড নট ডু গুড বিজনেছ আই এম চৰি যতীন বৰাই বেয়া পাব মই কৈছোঁ বাট দেটছ এ ট্ৰুথ ইট ডিড ডু ৱেল ফৰ চ' মেনি ৰিজন চামবডি সে ইটছ পলিটিকেল ঠিক তেনেকৈ যেতিয়া মিছন চাইনা মানুহে চাবলৈ গ'ল সকলোৱে বিকজ জুবিন গাৰ্গ চ' ফেন ফলোৱিংটো ডাঙৰ এণ্ড দে হেভ দে ফেন ক্লাবছ এণ্ড দে ডু গুড পাব্লিচিটি তাৰপিছত কিন্তু মে বি কাঞ্চনজংঘা ডিড নট ৰান চৰ্ট অফ এইকাৰণে মই ক'ব বিচাৰিছোঁ এতিয়া ৰঘুপতি ইজ এ ব্লকবাষ্টাৰ
এতিয়া কথা হ'ল যে এই চিনেমাবিলাকৰ বেঞ্চমাৰ্কটো কলৈ যাব ৰাইট যে আমি যেতিয়া একদম এসেনশিয়ালি কমাৰ্চিয়েল চিনেমা আমি নিৰ্মাণ কৰোঁ where will it go এই কমাৰ্চিয়েল চিনেমাবিলাক আহি থাকোঁতে আমাৰ ইবোৰ যিবিলাক মিনিংফুল চিনেমা এণ্ড স্লাইচেছ অফ লাইফ তেওঁলোকে এটা চেলেঞ্জ ফেচ কৰি থাকে এণ্ড লেট দ্য চেলেঞ্জ বি দেয়াৰ মই ভাবোঁ দেটছ এ হেল্ডি চেলেঞ্জ দেই এইটোত আমি ক'ব নালাগে যে এনেকুৱা চিনেমাবোৰ নহওক কিন্তু মই এইটো ডেফিনেটলি মই এইটো ইচ্ছা কৰিম ক'বলৈ যে য়েছ এই কমাৰ্চিয়েল এলিমেণ্ট ইনক্লুড কৰাৰ নামত চিনেমাত যাতে বহুৱামি আৰু নহয় গম পাইছোঁ কাৰণ যেতিয়া মুনিম বৰুৱা তেখেতে সুন্দৰ সুন্দৰ ধুনীয়া গানৰ ধুনীয়া কাহিনী ধুনীয়া লাভ ষ্টৰিজ ইম'শ্যনছ বোৱাৰীয়েক বৌয়েক এনেকুৱা মাক দেউতাক প্ৰেমিকা প্ৰেমিক লৈ পেলাই চিনেমাবোৰ নিৰ্মাণ কৰিছিল ইভেন তেওঁ বেলেগ ধৰণৰো কৰিছিল যেনেকৈ দীনবন্ধু হওক বা বাৰুদ হওক চ' তেওঁ সেই সময়ৰ ভাল চিনেমাখিনি কৰি থকা সময়ত যিসকল ফিল্ম মেকাৰ্ছে বেয়া বেয়া অসমীয়া চিনেমা আনি কৰিবলৈ চেষ্টা কৰিলে তেনেধৰণৰ নিৰ্মাণ কৰিলে the audience got disheartened. So এতিয়া মই তাকে ক'ব বিচাৰিছোঁ যে ৰত্নাকৰ ৰঘুপতি ৰাঘৱ সকলো মিছন চাইনা মিছন কাশ্মীৰ মিছন চাইনা কাঞ্চনজংঘা এণ্ড অল দিছ থিংছ এইবিলাকৰ benchmark to quote where are we heading to karon ami when we are making meaningful cinema it can be meaningful more beautiful more evolving human emotions low slices of life low we grow sort of exactly but when it comes to this kind of larger than life cinema be it any kind of cinema tarpisot amar heri to quote where is the destination we should ask ourselves that gotike moi bhabu je ji hokol filmmakers again এই নতুন ফিল্ম মেকাৰ্ছবিলাকৰ এটা প্ৰব্লেম আছে এণ্ড দে শুড বি ভেৰি অৱেৰ অফ দেট তেওঁলোকে ভাবে যে আমি তাৰে ভিতৰতে মই কোৱা নাই যে সকলো তাৰে ভিতৰৰ কেইজনমানে ভাবে যে আমি ইমান টেলেণ্টেড ফিল্ম মেকাৰ্ছ আমাক ষ্টাৰ্ছ নালাগে আচ্ছা আমি ফেচলেছ আমি নেমলেছ আমি নতুন মানুহৰ লগত যাকে তাকে উঠাই পেলাই আমি ষ্টাৰ বনাই দিব পাৰিম সো দ্যাট ইজ অলসো হ'ব পাৰে দেয়াৰ আৰ সাম গুড আৰ্টিষ্ট কিন্তু এইটো বুলি সেইটো নহয় যে তোমালোকে আমাৰ লগত কাম কৰিবলৈ তোমালোকৰ সংকোচ থাকিব নালাগে why are you scared of what is the insecurities তোমালোকৰ নিজৰ ইনসিকিউৰিটি নে আমি তোমালোকক মানে ডমিনেট কৰিম বুলি ভাবিছা don't do that you're making a good film take us do work with us so that আমিও যাতে আমাৰ ফেস ভ্যালুৰে তোমালোকৰ সিনেমাখন মেইনষ্ট্ৰীম সিনেমাত খুমুৱাই দিব পাৰো ইনষ্টেড অফ তেওঁলোকে কি কৰে ভাল সিনেমা নিৰ্মাণ কৰি পেৰিফেৰিত দৌৰি থাকে গম পাইছো you know এই বাউণ্ডাৰীটোতেই হতি খুব কষ্ট কৰি দৌৰি থাকিব whereas বেয়া সিনেমা কৰা কমাৰ্চিয়েল সিনেমা এখনৰ কোনোবা এজন একদম মাজত সেন্টাৰ দি লাভ ইন বেংকক বুলি অদ্ভুত সিনেমাখন আহিছিল সেইখনৰ কথা কৈ ততেই পোৱা নাই মানুহে also লাভ ইন বেংকক I have never heard this film কোনে আপোনালোকক এইবিলাক কথা কয় জগতৰ বেয়া বেয়া কেইখনমান সিনেমাৰ নাম মোক সোধে এতিয়া অসমীয়া সিনেমা খুব ভাল হৈ আহিলে ন মোক দেখিছো কিবা গাৰ্লছ হোষ্টেল দেখিছো লাভ ইন বেংকক দেখিছো মোৰ মানে ইমান খং উঠিছে সঁচাকে কৈছো had I been a teacher and মোৰ হাতত যদি বেট এডাল থকা মই কিন্তু কুবাই দিলো I'm so pissed off and more enukwa lage how dare you ask me this kind of question don't ask me I don't want to reply it's your cinema illiteracy yes, not exactly. my illiteracy exactly it's not my problem gotike muk tumalke paisa bole kyo hudhiba why do you think so etia ekane meaningful cinema kora ji hokol bhal directors ase they should try to assimilate jeneke aniruddha borua boli ejon DOP ase teo etia ekhon cinema nirman korise মই আছো মোৰ ইমান ভাল লাগিছে and he was not insecure because he knows his talent he knows his story he knows his craft he knows his team তেওঁ জানে যে মই বঢ়িয়া টিম এটা লৈ এটা কাম কৰিম and বঢ়িয়া স্ক্ৰিপ্ট এখন লৈ কাম কৰিম so we did the film and he is now ready with the second film and I am also ready with my film to be working with him it is like that gotike that assimilation has to happen মানে তেওঁলোকে আমি এইটো নকৰো বুলি কৈ পেৰিফেৰি দৌৰি আছে আৰু তাৰপিছত কাইলে পৰহিলে ক'ব যে আমি ইমান ভাল সিনেমা বনালো কোনো নাচালে but you should not do that so coming to like the present roles junlak offer kora hoy right অসমীয়া সিনেমা ইন্ডাস্ট্রিত মহিলাৰ কাৰণে women centric roles like kenake evolve hoise according to you like from the time that you have been in this industry tetiar pra etia like women centric roles like apnar mote kenaka dhonor ke evolve hoise ba what is the future of women centric roles like can like enaka dhonor cinema ahibo niki where
a woman protagonist would be treated at the same level as a male hero? Male hero, right? That's a very good question. In fact, Assamese cinema কিন্তু হেতু আছিল দে সদায় ফিমেল আৰ্টিষ্ট গৰাকীৰ সাংঘাতিক ইম্পৰ্টেন্ট ৰোল থাকে অসমীয়া চিনেমা যেনেকৈ বোৱাৰী বুলি কোৱাৰ লগে লগে ফিমেল চেন্ট্ৰিক বা অগ্নিস্থানে হওক বা কোলাহল হওক বিভিন্ন ধৰণৰ চিনেমা মানে তাত ফিৰিঙতি হওক এই সকলোবোৰ চিনেমা অসমীয়া চিনেমাত আমি দেখিছোঁ টাইম টু টাইম অসমীয়া মানে ফিমেল অৰিয়েণ্টেড ছাবজেক্ট সাংঘাতিক বেছি লোৱা হয় আৰু ময়ো যেতিয়াৰ পৰা চিনেমা কৰিছোঁ মষ্টলি মই এনেকুৱা চিনেমা কৰিছোঁ য'ত মোৰ কেৰেক্টাৰটো ইজ এ প্ৰটেগনিষ্ট মই যদি কথানদীটো মোৰ কেৰেক্টাৰটো ইজ এ প্ৰটেগনিষ্ট বা ৰাগত মাই কেৰেক্টাৰ ইজ প্ৰটেগনিষ্ট দুৱাৰত মোৰ কেৰেক্টাৰটো ইকুৱেলি ইম্পৰ্টেণ্ট এজ দ্য হিৰো মানে মেইল এক্টৰ দেন তাৰপিছত আমি যেতিয়া কথানদী কৰিলোঁ কথানদীত অলছ' মাই কেৰেক্টাৰ ইজ ভেৰি ইম্পৰ্টেণ্ট ইন দ্য চেন্স যে ফিমেল কেৰেক্টাৰ গিটা they are the hero of the film এতিয়া মই ৰিসেন্টলি যিখন কৰি আহিলোঁ সেইখনতো তেনেকুৱা বা যিখন মোৰ ৰিলিজ হ'ব ভগা খিৰিকী there also I am the protagonist so women centric roles fortunately মই পাইছোঁ and forcefully নিজকে হিৰো মানে প্ৰুভ কৰিব মই চেষ্টা কৰা নাই চিনেমাখনত she is vulnerable in some films she is vulnerable she is whatever মানে she is not like the fighting kind but you never know tomorrow I might play a character jo she might be an IS officer and a strong officer you know that moi vulnerable নহবও পাৰো so women centric characters অসমীয়া সিনেমা ডেভেলপ হোৱাৰ খুব বেছি স্কোপ আছে সেই কাৰণে because there are very good literatures যত অসমীয়া literatures আছে যিবিলাক we have very strong female writers অসমীয়া female writers বহুত strong writers আছে like right from Mamuni Goswami to Apurva Kolita Rita Sodari we have like their characters are very strong hi তেওঁলোকে যিবোৰ লিখে সাংঘাতিক ষ্ট্ৰং লিখে ইনফ্যাক্ট ইমৰান হুছেইন তেওঁ বৰ সুন্দৰ লিখে তাতো আমি উইমেন ক্যাৰেক্টাৰ্স আৰ ভেৰি ষ্ট্ৰং গতিকে অসমীয়া সমাজখন এনেকুৱা য'ত মানে আমাৰ অসমীয়া সমাজৰ মহিলাসকল খুব ষ্ট্ৰং কিন্তু সেই হিচাপে মই ভাবো যে ইয়েস আমাৰ যথেষ্ট আমাৰ নিজৰে সবল আছে আমাৰ নিজৰ বহুত বেছি ভাল লিটাৰেচাৰ আছে যাৰ পৰা আমি ইনস্পিৰেশ্যন ল'ব পাৰো কেতিয়াবা আমি চিনেমালৈ এডাপ্ট কৰিব পাৰো সেই ষ্টৰিজ বিলাক এণ্ড উই কেন মানে the scope is huge আৰু আমাৰ মানে হেতুৰ ল্যাকিং নাই আমাৰ ডাৰ্ট অফ you know stories এনেকুৱা নহয় we have stories আমাৰ আছে কিন্তু আমাৰ বহুত ভাল ভাল কাহিনী আছে গতিকে যেনেকৈ কিছু ডিৰেক্টৰছে কিন্তু ফিমেল এক্টৰ্স মানে সেন্ট্ৰিক সিনেমা কৰি ভাল পায় তেওঁলোকে খুব আগৰ পৰাই বহুত আগৰ পৰাই তেওঁলোকে চেষ্টা কৰে I think so অসমীয়া মুভি ইন্ডাষ্ট্ৰীত আমাৰ female directors বহুত আছে female directors বহুত আছে হয় compared to the other industries no but ase I think Indian cinema has মানে hindi cinema has beleg regional cinema ke I think so we have আৰু এতিয়া লাহে লাহে OTT প্ল্যাটফৰ্মত অহাৰ পৰা অডিয়েন্সৰ যেটো বেলেগ ধৰণৰ এটা সিনেমাৰ প্ৰতি যেটো এটা আগ্ৰহ হৈছে হেতু ক্ষেত্ৰত আমি দেখা পাওঁ যে এতিয়া সাউথতো উইমেন সেন্ট্ৰিক ক্যাৰেক্টাৰ্স বহুত মানে সিনেমা বহুত আছে আগতে যেনেকৈ হিৰো বিলাকক তেওঁলোকৰো কমাৰ্শিয়েল সিনেমাবোৰ অলপ টাইপটো বেলেগ হয় আৰু ছোৱালী বিলাক অকমান ভালনাৰেবল বা তেওঁলোকৰ সাংঘাতিক বেছি হেৰি নাথাকে ৰোল নাথাকে টু প্লে এজ ক্যাৰেক্টাৰ্স মানে সিনেমা টাইমিং থাকিব পাৰে টাইমিং অফ দ্য ক্যাৰেক্টাৰ মাইট বি লং বাট তেনেকুৱা ধৰণৰ হেৰি নাথাকে সো আই এম ভেৰি মানে মই যিমানখিনি এতিয়ালৈকে কাম পাইছোঁ বা যিখিনি এতিয়া বৰ্তমান আমি কথা বতৰা পাতি আছোঁ এভৰিথিং ইজ ভেৰি উইমেন চেন্ট্ৰিক সো আই এম ৰিয়েলি লাইকিং ইট বাট কেতিয়াবা হয় যে আই উড অলছ' লাভ টু প্লে টিপিকেল হিৰোইন গম পাইছোঁ yeah so Zerifa ba aru eta moi janibo bisarisu like this is something personal bli kobo paru so who is your favorite director that you worked with and can you share some like anecdote regarding that director any day প্রয়াত বিদ্যুৎ চক্ৰৱৰ্তীৰ নামটো মই ল'বই লাগিব বিকজ তেখেতৰ মানে যেতিয়া আমি দুৱাৰ চিনেমাখন কৰিছোঁ গুণগুণ গানে কৰোঁতেও মানে উই হ্যাড এ নাইচ টাইম তেতিয়া মোৰ বয়সটো সৰু গতিকে ইমান বেছি মানে কি হয় উপলব্ধি যিটো কয় সেইটো নাই হোৱা এজ এ পাৰ্চন তেওঁৰ লগত গতিকে আমি কাম চাম কৰিলোঁ ভাল লাগিল গুচি আহিলোঁ তাৰপিছত আমি অহিৰ ভৈৰৱ বুলি চিনেমাখন কৰিছিলোঁ which was all shot in London
তেতিয়া মোক বিদ্যুতাই খুব ধুনীয়া কিছুমান কথা কৈছিল যে তুমি কেনেকৈ ইণ্টাৰনেলাইজ কৰিবা বিকজ ইউ আৰ গোইং টু প্লে আ স্কিজোফ্ৰেনিক কেৰেক্টাৰ আৰু তুমি বুজিব লাগিব যে কেৰেক্টাৰটো যে পগলা নহয় ইট ইজ লাইক the character is only that it hallucinates so তুমি চকুৰে গোটেই বস্তুটো কৰিব লাগিব you have to be very normal yet you have to be abnormal it's like a thin line so internalize কৰাটোৱে এক্টৰৰ খুব দৰকাৰ আৰু সেই কথাটো বুজি পাবলৈ তোমাৰ মনৰ ভিতৰত খুব কম্পেশন লাগিব আচ্ছা সো হেতু শিকিলো তাৰ পিছত তেওঁ যেতিয়া দুৱাৰ সিনেমাখন কৰিলে তেতিয়া মই ৰাতি দুৱাৰ সিনেমাখনৰ আকৌ লোকেশনটো মানে তেখেতৰ বিদ্যুৎ চক্ৰৱৰ্তীৰ ঘৰটোৱে হ'ল সো ৰাতিপুৱা সময়ত বিদ্যুৎ চক্ৰৱৰ্তী বিদ্যুৎদাই সদায় কয় যে তাইক ৰাতিপুৱা কোনোৱে নজগাবি দেই তাই খুব বেয়া পায় নাই যেনি তেনি জগালে মই জগাম সদায় হি উইল নক দ্য ডোৰ 3টামান নক কৰিব আৰু তাৰপিছত তেওঁ নিজৰ ফ্ল'ৰটো তলত আহে মই ওপৰৰ ফ্ল'ৰটোত থাকোঁ আৰু মই তেওঁৰ কাৰণেও একাপ গ্ৰীণ টি বনাওঁ নিজৰ কাৰণেও বনাওঁ এণ্ড উই বোথ ছিট এণ্ড উই টক যে আজি দিনটো আমি কি কৰিম এণ্ড ইমিডিয়েটলি ইন 5-10 মিনিটছ আমি একদম অন মানে লোকেশ্যনতে থাকোঁ whereas we are dot on time in the set so he is always my favorite and I miss him so much কাৰণ তেখেতৰ পৰা শিকিবলগীয়া ইমানবোৰ কথা আছিল ইয়াত মোৰ গোটেই জাৰ্নিটো আধা হৈ থাকি গ'ল তেখেত নোহোৱা হোৱাই মোৰ মানে তাৰপিছত মোৰ এনেকুৱা লাগিলে যেন আৰু নাই নেকি মোৰ কোনো এনেকুৱা এটা ভাৱ হয় লগে লগে মই আমাৰ শ্ৰদ্ধাৰ জানু বৰুৱা ছাৰক পালোঁ আৰু জানুদাৰ ক্ষেত্ৰত যেতিয়া জানুদাই ফাৰ্ষ্ট বান্ধোনখনৰ কাৰণে ফোন কৰিছে মই মানে আই কুডন্ট শাউট মানে মই পেট্ৰল ডিপু এটাত তেল ল'বলৈ মই আৰু মা সোমাইছোঁ মানে আমি লখিমপুৰ আহি আছিলোঁ তাৰপিছত আৰু জানুদাই ফোন কৰিছে কৈছে মই জানু বৰুৱাই ফোন কৰিছোঁ এনেকৈ তুমি মোৰ চিনেমাখনত কাম কৰিবা নেকি মই বিৰাট কম্প'জ হৈ গৈছোঁ হয় হয় জানুদা মই ডেফিনেটলি উড লাভ টু ৱৰ্ক উইথ ইউ থৈ পেলাই আই ৱাজ জাম্পিং তাৰপিছত পেট্ৰল পাম্পৰ মালিকজনে মানে মোক চিনি পাই পেলাই আমাক চাহ খাব মাতিলে ক'লে বাইদেউ ইয়াত চাহটো খুব ভাল আহকচোন চাহ খাওক ঠিক চাহকাপ লৈ পেলাই তেওঁ দেখিছে যে বাহিৰত মই জঁপিয়াই আছোঁ তাৰপিছত ভিতৰত আগতে কৈছে কি হ'ল বাইদেউ মই যে নাই নাই খুব ভাল খবৰ এটা পালোঁ এই চাওকচোন মই আপোনাৰ কাৰণে মিঠাইও আনিছোঁ এতিয়া মই মাক কৈছোঁ মই মা আম্মা এনেকৈ মই জানুদাৰ চিনেমাখনত কাম কৰিম চ' তাৰপিছত যেতিয়া জানুদাৰ চিনেমাখনত কাম কৰিলোঁ মই ৰাতিপুৱাই যেতিয়া যাওঁ দেৰি হয় বুলি একদম ডট অন টাইম গৈ পাওঁ আৰু ভয় লাগি যায় 1 মিনিটো দেৰি হ'লে কিন্তু 1 মিনিটো যদি দেৰি হয় মই দেখোঁ যে তেওঁ নিজৰ কাম কৰি আছে ধুনীয়াকৈ বাৰাণ্ডাত বহি যিটো ঘৰত আমাৰ শ্বুটিং হ'ব এনেকৈ কাম কৰি থাকে আৰু দেখাৰ লগে লগে ইমান সুন্দৰকৈ উইথ ছ' মাছ অফ ৰেচপেক্ট এণ্ড লাভ এণ্ড তেখেত ইমান বৰ সুন্দৰকৈ হাঁহি এটা মাৰে চ' সেই মানুহজনক ইমান শ্ৰদ্ধা হয় যে তেখেত ইমান শান্তকৈ কামখিনি কৰি থাকে তাৰপিছত শিকিবলগীয়াটো বহুত থাকে বান্ধোনত মই বহুত কথা শিকিলোঁ তাৰপিছত যেতিয়া ভগা খিৰিকী কৰিলোঁ ইট ৱাজ লাইক মোৰ ইমানেই মোৰ মনটো ফূৰ্তি লাগিলে ইমানেই ভাল লাগিলে যে মোৰ এনেকুৱা লাগিছে যে ইয়াৰ পিছত মই আৰু চিনেমা নকৰোঁ ভগা খিৰিকীৰ এনে জিষ্টটো কেনেকুৱা হয় আমাক এইখন ৰিলিজ হ'বই ইট ইজ এবাউট এ ৱুমেন এজনী ছোৱালী ইংলিছ গ্ৰেজুৱেট কিন্তু গাঁৱৰ পটভূমিৰ আৰু তেওঁৰ জীৱনত অহা 3জন মানুহ ইনক্লুডিং দ্য ফাদাৰ দেউতাকজন কেনেকৈ তেওঁৰ জীৱনটো টাৰ্বুলেঞ্চত মানে ভৰি আছে আৰু এনেকুৱা উখল মাখল আৰু ইমান বেয়া ৰাস্তাৰ মাজেৰে তেওঁ আগবাঢ়ি গৈছে কিন্তু শেষত তেওঁ নিজকে কেনেকৈ ইমানচিপেট কৰিলে তেওঁ নিজৰ মুক্তিটো তেওঁ কেনেকৈ বিচাৰি ল'লে শান্তভাৱে মানে ইউ ডোণ্ট হেভ টু বি খুন ভৰি মাং চ' সেইখিনি সময়ত মই জানুদাৰ লগত বহুত কথা শিকিলোঁ আৰু এই তেতিয়াই মই গম পালোঁ যে যেতিয়া এগৰাকী গুৰু মোৰ কাৰণে তেওঁ টিচাৰ আৰু যেতিয়া তুমি ভাল স্কুল এখনত এজন ভাল টিচাৰৰ আণ্ডাৰত তুমি যেতিয়া নিজৰ এডুকেশ্যনটো লৈ থাকিবা তেতিয়া তুমি নহয় স্পিৰিচুৱেলিও তুমি বেলেগ হৈ যোৱা চ' স্পিৰিচুৱেলি মই বহুত বেছি তেওঁৰ লগত ইভলভ হ'লোঁ স্পিৰিচুৱেলি গতিকে সেই কেৰেক্টাৰটোৰ লগত মই ইমান একাত্ম হ'ব পাৰিলোঁ যে তাত যিগৰাকী কেৰেক্টাৰ মই প্লে কৰিছোঁ চ' তেতিয়া মই সেইখিনি সময়তে কৈছিলোঁ যে আই ৱান্ট টু টেক ৰিটায়াৰমেণ্ট ফ্ৰম এক্টিং নাও বিকজ কি হয় ইয়াৰ পিছৰ চিনেমাখনত যদি মোৰ এক্সপিৰিয়েঞ্চটো বেয়া হৈ যায় মোৰ মনটো বৰ বেয়া লাগিব চ' ঈশ্বৰে মোক ইমান সুখ দিলে ভগা খিৰিকী কৰাই বা ভগা খিৰিকীৰ পাৰ্ট হৈ চিনেমাখন কৰিব পায় তাৰপিছত আৰু মই লোভ কৰিব নাপায় একচুৱেলি দেট শুড বি দ্য এণ্ড অফ মাই কেৰিয়াৰ এণ্ড আই শুড বি হেপী এণ্ড স্মাইলিং ফৰ এভাৰ তাৰপিছতে এজন সৰু ল'ৰা তেওঁ এতিয়া নিজৰ চিনেমাখনৰ কথা ক'লে যে বা কৰিবা নেকি অনিৰুদ্ধ বৰুৱা বুলি ভেৰি য়াং গাই এণ্ড অনিৰুদ্ধৰো মই দেখিছোঁ যে ভেৰি কুল কম্প'জ গাই
homework done, the whole team is like very disciplined. মই তেতিয়া কৈছোঁ যে বাবা তোমাৰ লগত কাম কৰি মোৰ এনেকুৱা লাগিছে যেন জানুদাৰ লগত কাম কৰাৰ পিছত মোৰ কাম কৰিব মন যোৱা নাছিল যে জানুদাৰ লগতে এয়া মোৰ কৰি ভাল লাগিল আৰু ইয়াৰ পিছত এইটো লৈয়ে মই জীৱনভৰ মেমৰিজ লৈ থাকি যাম বাট দেন আকৌ অনিৰুদ্ধৰ লগত কৰিলোঁ বাট ইন বিটুইন বহুত ফিল্ম মেকাৰ্ছ আছে যাৰ লগত মই কাম কৰি খুব ভাল পাইছোঁ কাৰণ তেওঁলোকৰ কথা নক'লেও মানে মই অন্যায় কৰা হ'ব চ' তেওঁলোকে কিন্তু মোক বহুত মৰম কৰিলে মঞ্জু বৰাই হওক ৰাজীৱ ভট্টাচাৰ্যই হওক আমাৰ জানুদাই মানে মুনিম বৰুৱা প্ৰয়াত মুনিম বৰুৱা হওক তাৰপিছত বাণী দাসেই হওক মই বহুতৰ লগত কাম কৰিলোঁ এণ্ড আই ৱাজ ভেৰি হেপী মোক সদায় ফূৰ্তিত জুবিন গাৰ্গৰ লগতে হওক মোক সদায় মানে খুব মৰম কৰি পেলাই সকলোৱে শ্বুটিং কৰালে সকলোৱে কিন্তু মৰম কৰে আই ডোন্ট ন' ৱাই মোতকৈ যদি চিনেমাখনত কোনোবা সৰুও থাকে তাতকৈ বেছি এটেনশ্যন কিন্তু মই পাওঁ সদায় মোৰ কাৰণেও চকলেট আহি যাব এণ্ড দে ট্ৰিট মি লাইক এ চাইল্ড আই ডোন্ট ন' ৱাই কিন্তু মোক গোটেই আমাৰ লাইটৰ ল'ৰাবিলাকে সৌ বাইদেউ বুলি আৰু সৰু বাইদেউ ন সৌ বাইদেউ মৰমতে বাইদেউ কিন্তু সৌ বাইদেউ মানে আৰু মই দুখ পাওঁ বুলিয়ে মানে মোৰ ভৰিখনলৈকে দুখ পাওঁ বুলি সকলোৱে এই তোৰ ভৰিখন ইমান অকণমানি তই দুখ পাবি তইকে মাতে কিন্তু দিছ ইজ হোৱাট চিনেমা ইজ অল এবাউট দ্যাট চিনেমা কালচাৰ ইজ এ কালচাৰ দ্যাট ইজ এ লট অফ ডিচিপ্লিন দেৰ ইজ এ হোল লট অফ টিম ৱৰ্ক নাথাকিলে চিনেমা আমি কৰিব নোৱাৰোঁ আ লট অফ এভলিউশ্যন অফ দ্য স্ক্ৰিপ্টখন মই কেইখন ভগা খিৰিকীৰ ড্ৰাফ্ট কেইখন পাইছোঁ জানা অলমষ্ট 11খন নে 12খন ছাৰে যেতিয়া জানু বৰুৱা ছাৰে দি আছে মই কওঁ ছাৰ জানো দা আৰু এখন কৈছে ৰ'বা পাই থাকিবা লাষ্ট মোমেণ্টলৈকে দ্য স্ক্ৰিপ্ট উইল ইভলভ কিন্তু শ্বুটিঙৰ আগত তাৰ পিছত আৰু নাই তাৰ পিছত স্ক্ৰিপ্টত যি আছে একজেক্টলি তেনেকৈ শ্বুট হৈ গৈ আছে চ' ডিচিপ্লিন ইন দ্য স্ক্ৰিপ্ট বেষ্ট ষ্টৰিটো নিজে ভাবিব লাগিব এজ অডিয়েঞ্চ যে মই ষ্টৰিটো শুনি ভাল পাইছোঁ জানো তুমি কৰিলা বুলিয়ে যে তোমাৰ ষ্টৰিটো ভাল হ'ব তাৰ কোনো মানে নাই চ' পাৰ্ট 2ত আকৌ তোমাৰ লগত বহি আকৌ আমি পাতিম about cinema because now audience will get bored আৰু মোক আকৌ বৰ কৰিব খোজা নাই because মোৰ কাৰণে it's a very dear subject and মই বিচাৰোঁ যে চিনেমাৰ থ্ৰু দি আমি অসমীয়া কালচাৰ অসমীয়া লাইফ চব দেখুৱাব পাৰোঁ আৰু লগতে আমি এটা ইণ্ডাষ্ট্ৰী হিচাপে ইভলভ হ'ব লাগিব বিকজ আমাৰ টেকনিচিয়ানসকল এইটো লগত জড়িত হৈ আছে তেওঁলোকৰ ঘৰ চলি আছে আৰু আমাৰ য়াং ফিল্ম মেকাৰ্ছ য়াং পিপল এক্সপিৰিয়েঞ্চ তেওঁলোকে এক্টৰ্ছ হ'ব বিচাৰিছে ডিফাৰেণ্ট ডিপাৰ্টমেণ্টছত আহিব বিচাৰিছে ডিফাৰেণ্ট ডিপাৰ্টমেণ্টছ অফ ফিল্ম মেকিঙত আহিব বিচাৰিছে চ' ফৰ দেম এইটো এটা জীৱিকা লগতে পেশ্যন আৰু পেশ্যনটোৰ লগত যেতিয়া সেইটো প্ৰফেশ্যন হৈ যায় তেতিয়াতো ইটছ ছামথিং ইটছ মেজিক এতিয়া মোৰ চিনেমা শ্বুটিং থাকে বুলি ক'লে আই এম চ' হেপী অল দ্য টাইম ইভেন ইন ফ্ৰণ্ট অফ দ্য কেমেৰা লাইক আজি ইণ্টাৰভিউটো দিবলৈ আহোঁতে মানে মোৰ মনটো কিবা এটা ভাল লাগি আছে বিকজ আই এম গোয়িং টু টক এবাউট চিনেমা আই এম নট গোয়িং টু টক এবাউট এনিথিং এলছ আৰু গতিকে চিনেমা ইজ লাইক এ ডিফাৰেণ্ট থিং অল টুগেডাৰ চ' থেংক ইউ ছ' মাছ ইমান ভাল লাগিলে আজি আপোনাৰ লগত এই কথা পাতি and like it's hard to get people who can talk about cinema and me being a cinephile to find a conversation like this it was really very out of the world experience thank you so much আৰু আমাৰ কি হয় যিসকল চিনেমা লাভাৰ্ছ তেওঁলোকৰ অবিহনেতো আমাৰ এক্সিষ্টেঞ্চ নাই আৰু আমাৰ কাৰণে ইচ এণ্ড এভৰি পাৰ্চন ইজ ইম্পৰ্টেণ্ট এভৰি চিনেমা লাভাৰ ইজ ইম্পৰ্টেণ্ট এণ্ড যেতিয়া আমি নাটক কৰোঁ 400 নম্বৰ চিটত বহি থকাজনক মই সকলোতকৈ বেছি শ্ৰদ্ধা কৰোঁ বিকজ কেতিয়াবা অডিটৰিয়ামছ আৰ নট ডেট ৱেল ইকুইপড তেওঁ কষ্ট কৰি হ'লেও তেওঁ টিকেট কাটি হ'লেও তেওঁ সেই 400 নম্বৰ চিটটোত বহি ৰবীন্দ্ৰ ভৱনত যেতিয়া নাটক চাই থাকে আই ফিল লাইক ৱাকিং আপ টু দেট অডিয়েঞ্চ এণ্ড টাচিং হিজ ফিট যে থেংক ইউ ফৰ ইয়ৰ ব্লেছিংছ থেংক ইউ ফৰ ইনভাইটিং মি থেংক ইউ ফৰ বিং হিয়াৰ চ' আজি আমি এই পডকাষ্টটো ইয়াতে সামৰিম বাট আই হোপ যিসকল নতুন এক্টৰ এক্ট্ৰেছেছ হ'বৰ কাৰণে সপোন দেখি আছে দে গেট টু লাৰ্ণ আ লট ফ্ৰম দিছ ইণ্টাৰভিউ আৰু ইন জেনেৰেল অলছ' যিসকলে চাই আছে ইউ গট এ গ্লিম্পছ ইন টু দ্য ফিল্ম ইণ্ডাষ্ট্ৰী এছমিজ মুভি ইণ্ডাষ্ট্ৰী কেনেকুৱা হয় কি হয় চ' লেটছ হোপ ডেট বা comes again Zerifa comes once again and we can continue the part 2
Just let us know in the comments if you would like the part 2 of this session. Yes, and the next session or karne maybe it will be like a workshop session. Yeah. It will not be an interview. Jot moi maybe I can give some good tips. Yes. Je ekhini kori pele ready hoi Yes, thaka yes. and then jump into the Yeah. ocean. Thank you so much. Thank Namaskar. you.